জি এল পি ষ্টাডীলৈ স্বাগতম জনাইছোঁ আজি আমি যোৱা বছৰ হৈ যোৱা এ ডি আৰ পৰীক্ষাৰ পেপাৰ ওৱানৰ মেথামেটিক্স পাৰ্টটো আলোচনা কৰিম চ' দেৰি নকৰি পেলাই আমি আৰম্ভ কৰোঁ চ' মেথামেটিক্সৰ প্ৰথম কুৱেশ্যনটো আছে যদি ফ'ৰ বাই ফাইভ প্লাছ ব্ৰেকেট দি আছে মাইনাছ থ্ৰী বাই টেন ইকুৱেল টু এক্স প্লাছ ওৱান এণ্ড ওৱান বাই টু হয় তেন্তে এক্সৰ মান কিমান উলিয়াব লাগে চ' আমি এইটোৰ পৰা ছ'লভ কৰিব লাগিব চ' প্ৰথমতে যি আছে আমি লিখি লওঁ এইটো আছে ফ'ৰ বাই ফাইভ তাৰপিছত এইটো ব্ৰেকেট আছে ব্ৰেকেটত মাইনাছ আছে চ' প্লাছ আৰু মাইনাছ পূৰণ কৰি দিওঁ একেবাৰে চ' এইটো হ'বগৈ প্লাছ মাইনাছ মাইনাছ থ্ৰী বাই টেন ইকুৱেল টু এক্স প্লাছ তাৰপিছত আছে ওৱান এণ্ড ওৱান ওৱান বাই টু চ' ইয়াৰ পৰা কি কৰিব লাগে ওৱান এণ্ড টু পূৰণ কৰিব লাগে আৰু এক্স জগ কৰিব লাগে চ' এইটো হ'বগৈ থ্ৰী বাই টু তাৰপিছত এইটো আমি প্লাছ মাইনাছ কৰিব লাগিব চ' এইটো আমি প্লাছ মাইনাছ কৰিম এই দুটা এল চি এম কিমান হ'ব পাঁচ আৰু দহৰ এল চি এম টেন পাম গতিকে টেন পাবলৈ পাঁচৰ লগত দুই পূৰণ দিব লাগিব গতিকে সেই দুই গৈ পেলাই চাৰিৰ লগত পূৰণ হ'ব কিমান হ'ব আঠ হ'ব তাৰপিছত মাইনাছ এইটো টেন আছে টেনে লিখা হৈছে গতিকে থ্ৰী হ'ব ইফালে থাকিল কিমান এক্স প্লাছ থ্ৰী বাই টু চ' চিম্পল কুৱেশ্যন এটা দিয়া আছে চ' আঠৰ পৰা তিনি গ'লে কিমান থাকিব ফাইভ থাকিব আৰু এইটো হ'ল টেন ইকুৱেল টু এক্স প্লাছ থ্ৰী বাই টু যি আছে ঠিকে লিখি দিছোঁ চ' এইটো আছে পাঁচ এক গুণ পাঁচ এইটো পাঁচ দুই গুণ দহ হৈ যাব চ' ইফালে থাকিল ওৱান বাই টু এই প্লাছ থ্ৰী বাই টু ইফালে আহিলে কি হ'ব মাইনাছ হ'ব চ' এইটো থ্ৰী বাই টু ইকুৱেল টু এক্স হৈ যাব ক্লিয়াৰ হ'ল চ' এই দুটাৰ পৰা আকৌ আমি লহাগো ল'ম লহাগো কিমান হ'ব চ' লহাগো হ'ব টু চ' এইটো হ'ব ওৱান মাইনাছ থ্ৰী ইকুৱেল টু এক্স চ' ওৱান মাইনাছ থ্ৰী মানে কিমান পাম আমি মাইনাছ টু বাই টু ইকুৱেল টু এক্স চ' টুটো কেনচেল যাব থাকিব কিমান মাইনাছ ওৱান চ' এক্সৰ মান আমি কিমান পাম মাইনাছ ওৱান অপশ্যন দিয়া আছে চি পিছৰ কুৱেশ্যনটো ছিক্সটি টু সাত চেণ্টিমিটাৰ ব্যসাদৰ এটা বিত্তৰ পৰিসীমা দুৰ্গক এটা বৰ্গক্ষেত্ৰ গঠন কৰিবলৈ ব্যৱহাৰ কৰা হ'ল বৰ্গক্ষেত্ৰটো বাহু যোগ হ'ব ধৰি লোৱা পাইকৰটো টুৱেণ্টি টু বাই ছেভেন বুলি কৈ দিছে চ' আমাক কি কৈছে যে সাত চেণ্টিমিটাৰ বেষাদৰ এটা বিত্তৰ পৰিসীমা দুৰ্গক এটা বৃত্ত আছে চ' মই বিত্তটো ইয়াত দেখাই দিছোঁ এই বৃত্তটো যিটো পৰিসীমা কি লৈ হ'ল ইয়াৰ পৰা ষ্টাৰ্ট কৰি পেলাই এইটো যি পৰিসীমা হ'ব সেই একে পৰিসীমাৰে এটা বৰ্গক্ষেত্ৰ গঠন কৰিছে আৰু কৈ দিছে যে ইয়াৰ বেষাদ আঁৰৰ মানটো কিমান বুলি কৈ দিছে সাত চেণ্টিমিটাৰ তেতিয়াহ'লে কৈছে ইয়াৰ পৰিসীমা দি গঠন হোৱা বৰ্গক্ষেত্ৰটো ইয়াত যিটো বৰ্গক্ষেত্ৰ গঠন কৰা হ'ব সেই বৰ্গক্ষেত্ৰটোৰ বাহুৰ যক উলিয়াব লাগে চ' প্ৰথমতে আমি জানিব লাগিব যে এই বিত্তৰ পৰিধি বা পৰিসীমাটো কিমান চ' বিত্তৰ পৰিসীমাৰ সূত্ৰটো আছিল টু পাই আৰ য'ত টু ইন টু পাই মানে টুৱেণ্টি টু বাই ছেভেন আৰু আৰ মানে বেষাৰ্দ বেষাৰ্দ কিমান বুলি কৈ দিছে আমাৰ কুৱেশ্যনত ছেভেন বুলি কৈ দিছে চ' ছেভেন বঢ়াই দিছোঁ চ' ছেভেন ছেভেন কেঞ্চেল গ'ল থাকিল কিমান টু ইন টু টু টুৱেণ্টি টু এইটো ফ'ৰ্টি ফ'ৰ চেণ্টিমিটাৰ চ' ফ'ৰ্টি ফ'ৰ চেণ্টিমিটাৰটো কি বিত্তৰ পৰিসীমা যিহেতু কুৱেশ্যনত কৈ দিছে যে বিত্তৰ পৰিসীমা দি বৰ্গক্ষেত্ৰৰ পৰিসীমাটো গঠন হৈছে গতিকে বৰ্গৰ পৰিসীমা আৰু বিত্তৰ পৰিসীমা সমান সমান হ'ব তে বৰ্গৰ পৰিসীমাটো আছিল ফ'ৰ ইন টু বাহু চ' ফ'ৰ ইন্টু বাহু য'ত বাহু এল বুলি কৈ দিছোঁ আৰু বিত্তৰ পৰিসীমা কিমান আছে ফৰ্টি ফ'ৰ চ' এল ইকুৱেল টু ফ'ৰ গৈ পেলাই শৰণ হ'ব ফ'ৰ্টি ফ'ৰ বাই ফ'ৰ চাৰি দি ইয়াৰ কাটিলে এঘাৰ বজাৰ যাব চ' এয়াল আমি কিমান পাম এঘাৰ চেণ্টিমিটাৰ অপশ্যন বি ক্লিয়াৰ হ'লনেন ছিক্সটি থ্ৰী কোনো দুটা সংখ্যাৰ গহাগু আৰু লহাগু যথা টু টু দি পাৱাৰ ফাইভ আৰু টু টু দি পাৱাৰ ফাইভ ইন টু ছেভেন কিউব যদি সংখ্যা দুটাৰ এটা টু টু দি পাৱাৰ ছেভেন হয় তেন্তে আনটো সংখ্যা হ'ব চ' আমি এটা ফৰ্মুলা পাইছিলোঁ যে ফৰ্মুলাটো আছিল যিকোনো দুটা সংখ্যাৰ লহাগু এইটো হ'ল লহাগু পুৰণ গহাগু এইচ চি এফ বুলি দি দিছোঁ ইকুৱেল টু কাৰ সমান সমান হয় সংখ্যা দুটাৰ পূৰণ ফলৰ সমান সমান হয় চ' লহাগু আৰু গহাও দি আছে গহাও কিমান দি আছে টু টু দি পাৱাৰ ফাইভ লহাগু দি আছে এইটো দি আছে টু টু দি পাৱাৰ ফাইভ ইন টু ছেভেন কিউব চ' এই মানটো আমি বঢ়াই দিম টু টু দি পাৱাৰ ফাইভ ইন টু ছেভেন কিউব এইটো হ'ল কি লহাগু আৰু গহাও কিমান দি আছিলে টু টু দি পাৱাৰ ফাইভ চ' টু টু দি পাৱাৰ ফাইভ বঢ়াই দিছোঁ তাৰপিছত সংখ্যা দুটাৰ পূৰণ ফলৰ সমান সংখ্যা দুটাৰ এটা সংখ্যা দিয়া আছে এটা সংখ্যা আমি ধৰি লৈছোঁ টু টু দি পাৱাৰ ছেভেন আনটো সংখ্যা দিয়া নাই উলিয়াব লাগে আমি সেইটো বি বুলি ধৰি লৈছোঁ ছ' এইবাৰ এইট টু টু দি পাৱাৰ চেভেনটো ইফালে আহিলে হৰণ হৈ যাব কাৰণ ইফালে পূৰণ হৈ আছে চ' টু টু দি পাৱাৰ ফাইভ ইন টু ছেভেন কিউব ইন টু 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 দি পাৱাৰ ফাইভ বাই টু টু দি পাৱাৰ কিমান হ'ব ছেভেন ইকুৱেল টু বি চ' অপৰত টুৰ পাৱাৰ কেইটা হ'ব টু পাৱাৰ টেন আহি যাব কাৰণ ইয়াত আছে টু পাৱাৰ ফাইভ ইয়াত আছে টু পাৱাৰ ফাইভ চ' ভূমি একে আছে সুচকেইটা প্লাছ হ'ব চ' টু টু দি পাৱাৰ টেন তলত কি আছে টু টু দি পাৱাৰ ছেভেন আছিলে গতিকে ভূমি একে থকাৰ কাৰণে অপৰত গ'লে কি হ'ব এইটো মাইনাছ হৈ যাব ত' ছেভেন মাইনাছ কৰিছোঁ আৰু অপৰত কিমান থাকিল ছেভেন কিউব এইটো বিৰ মান চ' এইবাৰ আমি টু টু দি পাৱাৰ টেন মাইনাছ ছেভেন মানে কিমান হ'ব থ্ৰী ইণ্টু ছেভেন কিউব ইকুৱেল টু বি চ' বি ৰ মানটো আমি কিমান পাইছোঁ টু কিউব ইন্টু ছেভেন কিউব টু কিউব ইন্টু ছেভেন কিউব অপশ্যন ওৱান পিছতো আছিল যদি ৰুট অভাৰ ওৱান টু নাইন ছিক্স ইকুৱেল টু এক্স স্কুৱেৰ তেন্তে এক্সৰ মান হ'ব চ' আমাক এক্সৰ মান উলিয়াব লাগে এক্সৰ মান আমি কেনেকৈ উলিয়াম চ' ওৱান টু নাইন ছিক্সত ইয়াৰ বৰ্গমূল ল'ব লাগিব চ' ইয়াৰ বৰ্গমূল কিমান পাম আমি থাৰ্টি ছিক্স ক্লিয়াৰ হ'ল ইয়াত যেতিয়া বৰ্গমূল উলিয়াব আপুনি চ' বৰ্গমূলটো থাৰ্টি ছিক্স পাই যাব ইকুৱেল টু এক্স স্কুৱাৰ মই ইয়াত ডাইৰেক্ট দি দিছোঁ এতিয়া থাৰ্টি ছিক্সক আপুনি লিখিব পাৰিব ছিক্স স্কুৱাৰ ইকুৱেল টু এক্স স্কুৱাৰ যিহেতু কি আছে সূচক দুটাই একে আছে গতিকে লিখিব পাৰিব এক্স ইকুৱেল টু ছিক্স ভূমি সমান সমান হ'ব চ' এক্সৰ মানটো কিমান পাম ছিক্স বি অপশ্যন শুদ্ধ হ'ব পিছৰ কুৱেশ্যনটো ছিক্সটি ফাইভ বিজিতে কোনোৱে সামগ্ৰী আঠশ ক্ৰয় কৰিলে আৰু সামগ্ৰীটোৱে এনেদৰে বিক্ৰী কৰিলে যাতে লাভৰ পৰিমাণ বিক্ৰী মূল্য টুৱেণ্টি পাৰ্চেণ্টৰ সমান হয় সামগ্ৰীবিধৰ বিক্ৰী মূল্য হৈছে চ' আমাক উলিয়াব লাগে কি বিক্ৰী মূল্য উলিয়াব লাগে কিলা হ'ল উলিয়াব লাগে বিক্ৰী মূল্য এছ পি চ' আৰু কি দি আছে কষ্ট প্ৰাইজ কিনা মূল্য দি আছে কিমান টকা আঠশ টকা তাৰপিছত কৈছে সামগ্ৰীটো এনেদৰে বিক্ৰী কৰিলে যাতে লাভৰ পৰিমাণ তাৰমানে প্ৰফিট দি আছে লাভৰ পৰিমাণ কিমান দি আছে প্ৰফিটটো প্ৰফিটটো কৈছে বিক্ৰী মূল্যৰ টুৱেণ্টি পাৰ্চেণ্টৰ সমান চ' বিক্ৰী মূল্য আমি নাজানো বিক্ৰী মূল্যটো যদি আমি এক্স বুলি কৈ দিওঁ ধৰি লৈছোঁ বিক্ৰী মূল্যটো কিমান এক্স চ' বিক্ৰী মূল্যৰ টুৱেণ্টি পাৰ্চেণ্টৰ সমান বুলি কৈ দিছে গতিকে এইটো হ'ব প্ৰফিট ক্লিয়াৰ হ'ল চ' প্ৰফিটটো মই ইয়াত বঢ়াই দিছোঁ প্ৰফিট কিমান পাইছোঁ বিক্ৰী মূল্যৰ বিক্ৰী মূল্য কিমান এক্স এক্সৰ কিমান ল'ব লাগে টুৱেণ্টি পাৰ্চেণ্ট চ' এইটো টুৱেণ্টি পাৰ্চেণ্ট ল'লোঁ কাৰ এক্সৰ চ' এইটো হ'ল প্ৰফিট এইবাৰ এ এছ পি মানে চেলিং প্ৰাইচ বিক্ৰী মূল্য আমি এক্স বুলি ধৰি লৈছোঁ তাৰপিছত মাইনাছ মাইনাছ তাৰপিছত কচ প্ৰাইচ এইট হাণ্ড্ৰেড চ' এইটো আছিল প্ৰফিট ওলিয়াৰ চেলিং প্ৰাইচৰ পৰা কষ্ট প্ৰাইচটো মাইনাছ কৰিলে আমি কি পাই যাওঁ প্ৰফিট পাই যাওঁ চ' ইয়াৰ পৰা যদি আমি কেলকুলেশ্যন কৰোঁ আশা কৰোঁ ক্লিয়াৰ হ'ল এইখিনি এটা জিৰ' এটা জিৰ' কাটি দিওঁ তাৰপিছত এইটো কটাকটি কৰিব পাৰি দুই এক গুণ দুই দুই পাঁচ গুণ দহ চ' কটাকটি কৰাৰ পিছত থাকিল কিমান ওপৰত থাকিল ওৱান তলত থাকিল ফাইভ আৰু এক্স সহাতে থাকিল এক্স মাইনাছ এইট হাণ্ড্ৰেড চ' ইফালে যদি আনা যায় ক্লে হ'ল এই এইট হাণ্ড্ৰেডটো ইফালে আনিম প্লাজৰ হৈ গ'ল আৰু শৌ হাতে প্লাজৰ এক্স আছিলে এইটো আৰু এইটো যদি শৌ হাতে যায় কি হৈ যাব মাইনাছৰ হ'ব মাইনাছৰ ওৱান বাই ফাইভ এক্স চ' এইবাৰ শৌ হাতৰখিনি আমি কি কৰিম লহাগো ল'ম চ' এইটো ফাইভ এক্স মাইনাছ ওৱান এক্স আহি যাব আৰু বাওঁহাতে কিমান আছে এইট হাণ্ড্ৰেড চ' চিম্পল কুৱেশ্যন এটা চ' পাঁচ আহি পেলাই ইয়াত আমি পূৰণ দি দিম চ' এইট হাণ্ড্ৰেড ইন্টু ফাইভ আহি যাব কাৰণ ইফালে শৰণ আছে গতিকে ফাইভ এক্সৰ পৰা এইখিনিৰ পৰা ওৱান এক্স আমি বাদ দি দিওঁ কিমান থাকিব ফ'ৰ এক্স চ' এক্সৰ মান আমাক উলিয়াব লাগিব চ' এইটো এইট হাণ্ড্ৰেড ইণ্টু ফাইভ ফ'ৰটো ইফালে আহিলে শৰণ হৈ যাব বা হাতে কিমান থাকিল এক্স থাকি গ'ল এইটো আমি কাটিব পাৰি চাৰি দুই গুণ আঠ আৰু দুটা শূন্য আহি যাব চ' ফাইভ ইন্টু টু হাণ্ড্ৰেড কিমান পাম আমি ফাইভ ইন্টু টু হাণ্ড্ৰেড হ'লে এইটো ওৱান থাউজেণ্ড আহি যাব ক্লিয়াৰ হ'ল চ' ওৱান থাউজেণ্ড চ' এইটো ওৱান থাউজেণ্ডটো কাৰ মান এক্সৰ মান আৰু এক্সটো কি আছিল বিক্ৰী মূল্য বুলি ধৰি লৈছিলোঁ ইয়াতে চ' বিক্ৰী মূল্যটো কিমান হ'ব ওৱান থাউজেণ্ড অপশ্যন ডি ইজ কাৰেক্টৰ কুৱেশ্যনটো জিৰ' পইণ্ট ফাইভ মিলিমিটাৰ বেদৰ কাগজৰ চিট এখন একাধিকবাৰ ভাজ কৰি ওৱান পইণ্ট টু এইট চেণ্টিমিটাৰ আকাৰৰ এটা ছিদ্ৰক ঠিলা মাৰিবলৈ ব্যৱহাৰ কৰা হ'ল এই ক্ষেত্ৰত কাগজ খিলাত দিয়া মোৰ ভাজৰ সংখ্যা হৈছে চ' এই কুৱেশ্যনটোত এটা ভুল আছে ভুলটো হ'ল এইটো ওৱান পইণ্ট টু এইট চেণ্টিমিটাৰ দি আছে গতিকে এইটো হ'বগৈ টুৱেল্ভ পইণ্ট এইট চেণ্টিমিটাৰ ছ' আৰু যিটো বেদ দি আছে বেদ কিমান বুলি কৈছে জিৰ' পইণ্ট ফাইভ মিলিমিটাৰ ক্লিয়াৰ হ'ল চ' জিৰ' পইণ্ট ফাইভ মিলিমিটাৰ যিহেতু দেখা গ'ল এটা মিলিমিটাৰত আছে আৰু এটা চেণ্টিমিটাৰত আছে গতিকে এইটো আমি কি কৰিম চেণ্টিমিটাৰটো মিলিমিটাৰলৈ কনভাৰ্ট কৰিম যেতিয়া এইটো কনভাৰ্ট কৰিম ইয়াৰ লগত টেন এটা ইণ্টু আহিব গতিকে টেন ইন্টু আহিলে এইটো কিমান হ'বগৈ ওৱান টু এইট মিলিমিটাৰ চ' মিলিমিটাৰলৈ কনভাৰ্ট কৰা হ'ল এতিয়া মেইন কুৱেশ্যনটো লৈ আমি আগবাঢ়োঁ কৈছে যে এনেকুৱা এটা আকাৰৰ কা কাগজ এখিলা ইয়াক কি কৰা হৈছে ইয়াৰ বেটটো যিটো বেড আছে ৱেইটটো বা বহলটো কিমান বুলি কৈছে জিৰ' পইণ্ট ফাইভ এম এম বুলি মিলিমিটাৰ বুলি কৈ দিছে আৰু এনেকুৱা এটা ছিদ্ৰ আছে চ' এই ছিদ্ৰটোক ঠিলা মাৰিব লাগে চ' ঠিলা মাৰিবলৈ ইয়াক ভাঁজ কৰিব লাগে চ' যেতিয়া ইয়াক আমি ভাজ কৰিম চ' ভাঁজ কৰাৰ লগে লগে এই এই পাৰ্টটো যদি ইয়াৰ ওপৰত উঠি যায় গতিকে এই পাৰ্টটো কি হৈ যাব ডাবল হৈ যাব তাৰমানে এইবাৰ ভাঁজ কৰিলে ডাবল হৈ যাব ক্লিয়াৰ হ'ল চ' ডাবল হ'লে এইটো কিমান হ'ল ওৱান মিলিমিটাৰ হৈ গ'ল আকৌ যদি ইয়াক ফাষ্ট কৰা যায় জিৰ' পইণ্ট ফাইভ ইণ্টু টু আকৌ যেতিয়া ফাষ্ট কৰা যাব আকৌ ইয়াৰ ডাবল হৈ যাব ক্লিয়াৰ হ'ল তেতিয়া এইটো টু মিলিমিটাৰ হৈ যাব আকৌ যদি ফাষ্ট কৰা যায় জিৰ' পইণ্ট ফাইভ ইন্টু টু এইটো কিমান হ'ব টু ইন্টু টু টু স্কুৱাৰ বুলি দি দিছোঁ আকৌ ফাষ্ট কৰিলে আকৌ ডাবল হৈ যাব এনেকৈ গৈ থাকিব চ' এনেকৈ যেতিয়া গৈ থাকিব যে জিৰ' পইণ্ট ফাইভ আমি ধৰি লৈছোঁ ইউটু দি পাৱাৰ এনলৈকে আছে ক্লাছৰ টু স্কুৱাৰ পিছতো কিমান পাওঁ আমি জিৰ' পইণ্ট ফাইভ ইণ্টু টু কিউব আছিল তাৰপিছত গৈ কি হ'ব জিৰ' পইণ্ট ফাইভ ইণ্টু টু টু দি পাৱাৰ এন বাৰ ভাষ্ট কৰিব লাগিব তে এন বাৰ ফাচ কৰিলে ইয়াত আৰু এটা পইণ্ট আছে যে এন বাৰ ভাষ্ট কৰিলে ছিদ্ৰটো মেকআপ হ'ব লাগিব ত' ছিদ্ৰটো কিমান আছিল আমাৰ ওৱান টুৱেণ্টি এইট আছিলে চ' এইবাৰ আমি কি কৰিম এই টু টু দি পাৱাৰ এনটো ঠিকে ৰাখিম ৰাখি পেলাই জিৰ' পইণ্ট ফাইভটো গৈ পেলাই সিফালে শৰণ হ'ব ওৱান টুৱেণ্টি এইট বাই জিৰ' পইণ্ট ফাইভ এতিয়া পইণ্টটো উঠাই দিলে ওপৰত গৈ পেলাই এটা জিৰ' হ'ব আকৌ ইয়াক আমি পাঁচ দি কাটিব পাৰি পাঁচ দুই গুণ দহ থাকিল কিমান দুই আঠ আঠাইছ পাঁচ পাঁচ গুণ পঁচিছ থাকিল তিনি শূন্য ত্ৰিছ পাঁচ ছয় গুণ ত্ৰিছ চ' এইটো হ'লগৈ কিমান হ'ল মই ইয়াত লিখি দিছোঁ ইয়াত টু টু দি পাৱাৰ এন ইকুৱেল টু টু ফিফটি ছিক্স এতিয়া টু টু দি পাৱাৰ এন ইকুৱেল টু টু ফিফটি ছিক্সক আমি এনেকৈ লিখিব পাৰি টু টু দি পাৱাৰ এইট বুলি যিহেতু এই দুটাৰ ভূমি একে গোটেই সূচক দুটাও একে হ'ব চ' সূচক এন ইকুৱেল টু এইট হৈ যাব চ' কিমানবাৰ ফাষ্ট কৰিব পাৰি এন মানে কি কিমান বাৰ ফাষ্ট কৰিব পাৰি আঠবাৰ চ' অপশ্যন চি ইজ কাৰেক্ট মই কুৱেশ্যনটো আকৌ বুজাই দিছোঁ যিহেতু ৱেইটটো কিমান দি আছে জিৰ' পইণ্ট ফাইভ মিলিমিটাৰ আৰু ছিদ্ৰটো কিমান দি আছে টুৱেলভ পইণ্ট এইট চেণ্টিমিটাৰ আমি কি কৰিছোঁ টুৱেলভ পইণ্ট এইট চেণ্টিমিটাৰক মিলিমিটাৰলৈ কনভাৰ্ট কৰিছোঁ কিমান পাইছোঁ ওৱান টুৱেণ্টি এইট মিলিমিটাৰ চ' কুৱেশ্যনত কোৱা আছিল যে এখিলা পাত এনেকৈ ভাস্ কৰিছে একাধিক বাৰ একাধিক বাৰ ফ কৰিছে ফাষ্ট কৰি পেলাই কি কৰিছে এটা ছিদ্ৰ আছিল ছিদ্ৰটো কিমান বুলি কৈছিল এশ আমি এইটো কৈছোঁ এশ আঠাইছ মিলিমিটাৰ ছিদ্ৰটো এশ আঠাইছ মিলিমিটাৰ চ' এতিয়া পাতখিলা যদি এবাৰ ফাঁজ কৰা হয় এবাৰ ফাঁচ কৰিলে এইটো ভাজৰ ওপৰত এইটো ভাজৰ ওপৰত যদি এইটো ভাঁজ উঠাই দিয়া হয় যিহেতু ইয়াৰ বহলটো আছিল কিমান জিৰ' পইণ্ট ফাইভ বা বেডটো আছিল জিৰ' পইণ্ট ফাইভ মিলিমিটাৰ গতিকে এইটোৰ ওপৰত যেতিয়া এইটো এনেকৈ পৰি যাব তেতিয়াহ'লে ডাবল হ'ব নিশ্চয় গতিকে টু পূৰণ হ'ব ক্লিয়াৰ হ'ল বেডটো ডাবল হৈ যাব চ' এবাৰ ফাষ্ট কৰিলে ডাবল হৈ গ'ল আকৌ যেতিয়া আমি ফাষ্ট কৰিম গতিকে এইখিনিতো থাকিব ইয়াৰো ডাবল হৈ যাব গতিকে ইয়াত দি দিছোঁ জিৰ' পইণ্ট ফাইভ ইণ্টু টু ইনটু টু ক্লিয়াৰ হ'ল এইটো ডাবল হৈ গ'ল চ' ইয়াক আমি এনেকৈ লিখিব পাৰি যে জিৰ' পইণ্ট ফাইভ ইন্টু টু ইনটো টু মানে টু স্কুৱাৰ ক্লিয়াৰ হ'ল তাৰপিছত আকৌ যদি আমি ইয়াক ফাষ্ট কৰোঁ চ' জিৰ' পইণ্ট ফাইভ ইন্টু আগতো আছিল টু স্কুৱেৰ আকৌ ডাবল হৈ যাব গোটেই ইন্টু টু দি দিছোঁ চ' ইয়াক যদি লিখা যায় জিৰ' পইণ্ট ফাইভ ইন্টু টু কিউব হিচাপে লিখিব পাৰিম ক্লিয়াৰ হ'ল যেতিয়া এনেকৈ গৈয়ে থাকিব আমি কৈছোঁ এন বাৰ ফাষ্ট কৰিছোঁ এন বাৰ ফাষ্ট কৰাৰ পিছত এই ছিদ্ৰটো ঠিলাই হিচাপত মৰা হ'ল চ' আমি তেতিয়া কি লিখিম জিৰ' পইণ্ট ফাইভ ইন্টু টু টু দি পাৱাৰ এন কিমান বাৰ ফাষ্ট কৰিছোঁ এন বাৰ তেতিয়াহ'লে এন বাৰ ফাষ্ট কৰাত ছিদ্ৰটো সম্পূৰ্ণ হৈ যাব সম্পূৰ্ণ হৈ যাব মানে ছিদ্ৰটো আছিল এশ আঠাইছ চেণ্টিমিটাৰ ইয়াৰ সমান সমান হৈ যাব চ' সেইকাৰণে ইয়াত ইকুৱেল দিয়া হৈছে তাৰপিছত টু টু দি পাৱাৰ এন ৰাখা হৈছে ইয়াতে ইকুৱেল টু জিৰ' পইণ্ট ফাইভ দি পেলাই ইয়াত ডিভাইড দিয়া হৈছে চ' ডিভাইড দিয়াৰ পিছত আমি কিমান পাইছোঁ মান মান টু এনৰ মান এইট পাইছোঁ ক্লিয়াৰ হ'ল নিশ্চয় বুজি পাইছে পিছৰ কুৱেশ্যনটো এটা আয়তৰ ক্ষেত্ৰ দিশ আয়তৰ ক্ষেত্ৰৰ দিশ পোন্ধৰ চেণ্টিমিটাৰ আৰু ইয়াৰ কালি গৈছে এশ পঞ্চাছ চেণ্টিমিটাৰ স্কুৱাৰ যদি কেৱল দিগৰ বৃদ্ধিৰে আয়তটোৰ কালি ওৱান এণ্ড ওৱান বাই থ্ৰী গুণলৈ বৃদ্ধি কৰা হয় তেন্তে আয়তটোৰ নতুন পৰিসীমা হ'ব চ' আমাক কুৱেশ্যনত কি ক'লে যে এটা আয়ত আছে কি হ'ল এই আয়তটোৰ দিশ দি আছে ফিফটিন চেণ্টিমিটাৰ আৰু ইয়াৰ কালি কিমান গৈছে এশ পঞ্চাছ চেণ্টিমিটাৰ স্কুৱাৰ তাৰপিছত কৈছে যদি কেৱল দিগৰ বৃদ্ধিৰে এইবাৰ এই দিশটো বঢ়াই দিছে যিটো দিগ আছিল দিশটো বঢ়াই দিয়াত আয়তৰ কালি যিমান আছিল তাৰে ওৱান এণ্ড ওৱান বাই থ্ৰী গুণ বৃদ্ধি হৈছে তেতিয়াহ'লে আয়তৰ নতুন পৰিসীমা উলিয়াব লাগে আমাক দিয়া হৈছে আয়তৰ কালি কিমান দি আছে এশ পঞ্চাছ চেণ্টিমিটাৰ স্কুৱাৰ চ' আইতৰ কালিৰ ফৰ্মুলাটো আছিল এল ইন্টু বি দিশপূৰণ পৰস্ত এশ পঞ্চাছ চ' এলৰ মান দিয়ে আছে আমাক ফিফটিন দি আছে চ' ফিফটিন ইন্টু বি ইকুৱেল টু ওৱান ফাইভ জিৰ' চ' বি ৰ মানটো কিমান পাম আমি ওৱান ফিফটিক ফিফটিন দি পেলাই ডিভাইড দিলে আমি এইটো টেন পাই যাম চ' আমি কিমান পাইছোঁ পৰস্ত কিমান পাইছোঁ পৰস্ত পাইছোঁ আমি দহ চেণ্টিমিটাৰ ক্লিয়াৰ হ'ল পৰস্ত দহ চেণ্টিমিটাৰ এবাৰ পৰস্ত ঠিকে আছে পিছৰ যিটো নতুন আয়ত বনাইছে সেই আয়তটোৰ পৰস্ত দছে আছে কিন্তু দিশটো বৃদ্ধি কৰিছে আমি এইবাৰ দিশটো বেলেগ ধৰি ল'ম ক্লিয়াৰ হ'ল দিশটো যদি আমি এক্স ধৰি লওঁ তেতিয়াহ'লে পৰস্ত ঠিকে থাকিব টেনে থাকিব চ' দিগ ইণ্টু পৰস্ত মানে কি কালি চ' কালিটো কিমান আছিল আগৰ কালিটো আছিল ওৱান ফিফটি চেণ্টিমিটাৰ স্কুৱাৰ চ' এই মানটো কিমান গুণ বৃদ্ধি হয় ওৱান এণ্ড ওৱান বাই থ্ৰী এইটো ইমানখিনি বৃদ্ধি ওৱান এণ্ড ওৱান বাই থ্ৰী চ' ইমানখিনি বৃদ্ধি মানে কিমান তিনি এক গুণ তিনি একে চাৰি ফ'ৰ বাই থ্ৰী গুণ বৃদ্ধি হয় বৃদ্ধি হোৱাৰ কাৰণে এইটো পূৰণ দি দিছোঁ ক্লিয়াৰ হ'ল চ' এক্স ইনটো টেন ঠিকে ৰাখিম আমি চ' তিনি দি এক কাটিব পাৰি তিনি পাঁচ গুণ পোন্ধৰ আৰু এটা শূন্য উঠি যাব চ' এইটো হ'ল গৈ পাঁচ চাৰি গুণ বিছ আৰু এটা শূন্য থাকি যাব চ' এক্স ইকুৱেল টু টেন দি পেলাই আমি ইফালে ডিভাইড দি দিম চ' টেন ডিভাইড দি দিলে এটা এটা শূন্য কেনচেল যাব এক্স আমি কিমান পাইছোঁ নতুন আয়তৰ দিশ এক্স মানে কি কৈছোঁ নতুন আয়তৰ দিশ আমি কিমান পালোঁ বিছ চেণ্টিমিটাৰ যিহেতু নতুন আয়তটোৰ দিশ পালোঁ আৰু নতুন আয়ত আয়তৰ প্ৰস্ত কিমান দহ চেণ্টিমিটাৰ আমাক উলিয়াব লাগে আয়তৰ নতুন পৰিসীমা চ' আয়তৰ পৰিসীমাৰ ফৰ্মুলাটো আছিল মই ইয়াত কৰি দিছোঁ টু ইন টু এল প্লাছ বি আয়তৰ পৰিসীমা চ' টু ইনটো এল কিমান দি আছে নতুন আয়তৰ দিগ দি আছে বিছ আমি উলিয়াইছোঁ পৰস্ত কিমান টেন চ' টু ইনটু টুৱেণ্টি প্লাছ টেন কিমান থাৰ্টি চ' এইটো টু ইনটো থাৰ্টি মানে কিমান পাম আমি ছিক্সটি চ' অপশ্যন ক'ত আছে ছিক্সটি বি অপশ্যন শুদ্ধ হ'ব পিছৰ কুৱেশ্যনটো ছিক্সটি এইট নিম্নলিখিতসমূহৰ কোনটো হৈছে বহুপদ ৰাখি এক্স স্কুৱাৰ মাইনাছ এক্স মাইনাছ টুৰ এটা উৎপাদক চ' ইয়াৰ উৎপাদক কোনটো ইয়াৰ উৎপাদক কোনটো হয় আমাক উলিয়াব দিছে চ' এইটো আমি যিটো সহজ পদ্ধতি হ'ব আমি সেইটোৰে ছ'ল্ভ কৰিম চ' আমাক দি আছে এক্স স্কুৱাৰ মাইনাছ এক্স মাইনাছ টু আৰু নাইবা এই এক্সৰ মানটো কিমান হ'ব ফ'ৰ হ'ব এই মানবিলাক বহাই পেলাইও আমি কৰিব পাৰি আপোনালোকে যদি নোৱাৰে এনেকৈ ছ'ল্ভ কৰিব উৎপাদক বিশ্লেষণ পদ্ধতি চ' ইয়াত কিমান আছে টু আছে আৰু এক্স স্কুৱাৰ আগত কিমান আছে ওৱান আছে টু আৰু ওৱান পূৰণ কৰিব লাগিব গতিকে টু পাম আৰু ইয়াক উৎপাদকত ভাঙিব লাগিব ত' দুই এক গুণ দুই চ' এইটো হ'ব এক্স স্কোৱাৰ মাইনাছৰ জেগাত মাইনাছ বহিব এতিয়া এই এক্সৰ আগত আগত এটা ওৱান আছে চ' ওৱান আনিবলৈ টুৰ পৰা আমি ওৱান মাইনাছ কৰিব লাগিব তাৰপিছত এক্স থাকিব মাইনাছ টু ক্লিয়াৰ হ'লনে চ' ইয়াত এক্স স্কোৱাৰ মাইনাছ টু পূৰণ দিম আমি এইটো টু আকৌ এক্সো পূৰণ দিব লাগিব টু এক্স মাইনাছ মাইনাছ পূৰণ কৰক কিমান হ'ব প্লাছ ওৱান এক্স আহি যাব মাইনাছ টু চ' ইয়াত দুটা লাইন বাঢ়ি যাব বাঢ়ি গ'লেও সোনকালে হৈ যাব প্ৰব্লেম নাই চ' এই দুটাৰ পৰা এক্স আমি কমন ল'ম এক্স কমন ল'লে থাকিব এক্স মাইনাছ টু আৰু ইয়াৰ পৰা কমন নাযায় তাৰমানে এক কমন যাব থাকিব এক্স মাইনাছ টু এতিয়া এইখিনিৰ পৰা মিল থকা কি আছে এক্স মাইনাছ টু আছে আৰু অমিল কিমান আছে এক্স প্লাছ ওৱান আছে এই এক্স আৰু প্লাছ ওৱান আহি গ'ল চ' এক্স প্লাছ ওৱান ইয়াত নাই এক্স মাইনাছ টু আছে চ' এক্স মাইনাছ টু অপশ্যন চি শুদ্ধ হ'ব চ' ইয়াক যদি আপুনি আকৌ বেলেগ পদ্ধতিৰে কৰে চ' ইয়াত মই এটা দেখাই দিছোঁ এক্স মাইনাছ ফ'ৰ কিমান আছে এইটো আছে চ' ইকুৱেল টু জিৰ' দি দিব তেতিয়াহ'লে এক্স ইকুৱেল টু কিমান পাব ফ'ৰ ক্লিয়াৰ হ'ল এই এক্সৰ মানটো ইয়াত বঢ়াব লাগিব যেতিয়া বঢ়াই দিব এইটো কিমান হ'ব ফ'ৰ স্কুৱেৰ মাইনাছ ফ'ৰ মাইনাছ টু চ' এইটো ফ'ৰ স্কুৱেৰ মানে ষোল্ল আৰু এইটো কিমান হ'ব মাইনাছ ফ'ৰ মাইনাছ টু কিমান হ'ব মাইনাছ ছিক্স মাইনাছ ছিক্স কৰি দিলে থাকে কিমান টেন যিহেতু এক্সৰ মানটো আমি কিমান পাইছোঁ টেন পাইছোঁ যেতিয়া এক্সৰ মান শূন্য ওলাব তেতিয়াহ'লে সেই অপশ্যনৰ অপশ্যনটো শুদ্ধ অপশ্যন হ'ব তাৰমানে উৎপাদক হ'ব পিছৰ কুৱেশ্যনটো ছিক্সটি নাইন ছেভেন টুৱেলভ ফাইভ ওৱান ফ'ৰ টু ওৱান টুৱেলভ ছেভেন দি আছে শ্ৰীংখলটো গড়মান হৈছে চ' গড়মান উলিয়াৰ এটাই ফৰ্মুলা আছিল যিমানকেইটা সংখ্যা থাকে সেই সংখ্যাকেইটা আমি কি কৰিব লাগে প্লাছ কৰিব লাগে গোটেইকেইটা প্লাছ কৰি পেলাই যিমানকেইটা সংখ্যা আছে সেই সংখ্যাটো দি পেলাই শৰণ দিব লাগে চ' এই গোটেইকেইটা প্লাছ কৰিলে কিমান হ'ব এইটো নাইনটি ওৱান হৈ যাব আৰু ইয়াত কেইটা সংখ্যা আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন তেৰটা অংক সংখ্যা আছে তেৰ দি আমি শৰণ দিম যেতিয়া তেৰ দি শৰণ দিম এইটো সাত বাৰ যাব চ' ইয়াৰ এভাৰেজটো কিমান হ'ব গৰমাণ্ড সাত অপশ্যন ইজ কাৰেক্ট পিছৰ কুৱেশ্যনটো ছেভেণ্টি জিৰ' পইণ্ট জিৰ' জিৰ' থ্ৰী ডিভাইড কুৱেশ্যন মাৰ্ক দি আছে ইকুৱেল টু জিৰ' পইণ্ট থ্ৰীৰ সমীকৰণটোৰ প্ৰশ্নবোধক চিহ্ন প্ৰতিস্থাপিত কৰাৰ সংখ্যাটো হৈছে তাৰমানে আমাক ইয়াত কি ক'লে ইয়াত কুৱেশ্যন মাৰ্ক দি আছে এই কুৱেশ্যন মাৰ্কৰ ঠাইত কিমান বহিলে এইটো ছেটিছফাই হ'ব তাৰমানে চ' কুৱেশ্যন মাৰ্কৰ জেগাত মই এনেকৈ লিখি দিছোঁ দেখাই দিছোঁ এইটো দিছোঁ জিৰ' পইণ্ট থ্ৰি থ্ৰী ছ'ৰি জিৰ' পইণ্ট জিৰ' জিৰ' থ্ৰী ডিভাইড কুৱেশ্যন মাৰ্কৰ জেগাত এক্স বঢ়াই দিছোঁ তাৰপিছত কিমান আছে জিৰ' পইণ্ট থ্ৰী চ' এইটো আমি এনেকৈ লিখিব পাৰি কি লৈ হ'ল যে জিৰ' পইণ্ট জিৰ' জিৰ' থ্ৰী ডিভাইড বাই এক্স লিখিব পাৰি কাৰণ এইটো ডিভাইড আছে দি দিছোঁ চ' জিৰ' পইণ্ট থ্ৰি বুজাত অসুবিধা হ'বৰ কাৰণে মই এনেকৈ দি দিছোঁ আপোনালোকক চ' এনেকৈ ক্ৰছ মাল্টিপ্লাই কৰিব পাৰি তাৰমানে এই এক্সৰ জেগাত এইটো এইবাৰ এইটো যাব আকৌ এইটো আহি পেলাই এক্সৰ জেগাত বহিব চ' এনেকৈ জিৰ' জিৰ' থ্ৰী বাই জিৰ' পইণ্ট থ্ৰী ইকুৱেল টু এক্স হৈ গ'ল ক্লিয়াৰ হ'ল চ' এইবাৰ আমি পইণ্ট এটা এটা কমাই দিম যেতিয়া পইণ্টটো কমাই দিয়া হয় নিশ্চয় আমি মানটো পাই যাম চ' এইবাৰ পইণ্টটো উঠাই দিলে তলত কিমান পাম আমি ওৱান পাম তাৰপিছত পইণ্টৰ পিছত কেইটা অংক আছে তিনিটা অংক আছে তিনিটা শূন্য আহিব চ' ওপৰত কিমান থাকিল তিনি এইবাৰ তলত কিমান আছিল জিৰ' পইণ্ট থ্ৰী চ' পইণ্টটো উঠাই দিছোঁ ওপৰত ওৱান যাব এটা অংক আছে এটা শূন্য তলত কিমান থাকিব থ্ৰী ক্লিয়াৰ হ'লনে চ' এটা জিৰ' এটা জিৰ' কাটি দিছোঁ ইকুৱেল টু এক্স ইফালে আছে তাৰপিছত তিনি তিনি কাটি দিছোঁ এবাৰ হাণ্ড্ৰেড তলত থাকিল ওপৰত ওৱান থাকিল চ' ওৱান বাই হাণ্ড্ৰেড ইকুৱেল টু এক্স এইবাৰ হাণ্ড্ৰেড দি পেলাই যেতিয়া আমি ডিভাইড দিম ক্লিয়াৰ হ'ল হাণ্ড্ৰেড দি পেলাই যেতিয়া এনেকৈ আমি ডিভাইড দিম একক তেতিয়াহ'লে পইণ্ট দিয়াৰ লগে লগে এটা শূন্য আহি যাব শৰণ নাযায় তথাপিও ইয়াত এটা শূন্য দিব লাগিব তেতিয়াহ'লে এটা শূন্য আহিব গোটেই আকৌ এক বা যাব একৰ এক গুণ একশ বঢ়াই দিব পাৰি চ' অপশ্যনত আমি কি পাইছোঁ জিৰ' পইণ্ট জিৰ' ওৱান এক্সৰ মান চ' এক্সৰ মানটো কিমান পালোঁ জিৰ' পইণ্ট জিৰ' ওৱান অপশ্যন এ ইজ কাৰেক্ট পিছৰ কুৱেশ্যনটো নিম্নলিখিত ভগ্নাংশসমূহৰ কোনটো আটাইতকৈ ডাঙৰ ইয়াত ভগ্নাংশ দি আছে এলেভেন বাই টুৱেল্ভ টুৱেলভ বাই থাৰ্টিন থাৰ্টিন বাই ফ'ৰ্টিন ফৰ্টিন বাই ফিফটিন চ' আমাৰ কুৱেশ্যনত কি কৈছে আটাইতকৈ ডাঙৰ ভগ্নাংশ কোনটো উলিয়াব লাগে চ' এনেকৈ দিলে বহুতে এৰি থৈ আহে যে এইটো লহাগু ল'ব লাগিব কিবা কিবি কৰিব লাগিব চ' ইমান ডাঙৰ অংক নিদিয়ে চ' এইটো এইবিলাক আমি শ্বৰ্টকাট ট্ৰিকৰ সহায়ত ছ'লভ কৰিব লাগিব চ' আমি এইটো শ্বৰ্টকাট ট্ৰিকত যদি চাওঁ চ' এইটো কিমান আছে ল'ব আৰু সৰৰ মাজত পাৰ্থক্য কিমান আছে ওৱান আছে প্ৰথমটোৰ চ' টুৱেলভ মাইনাছ ইলেভেন কৰি দিছোঁ ওৱান আকৌ থাৰ্টিন মাইনাছ টুৱেলভ কিমান পাম অন ফৰ্টিন মাইনাছ থাৰ্টিন ওৱান চ' প্ৰতিকেৰে পাৰ্থক্যটো কিমান আছে ওৱান আছে যদি পাৰ্থক্য যদি ওৱান থাকে লভ আৰু সৰৰ মাজত তেতিয়াহ'লে আটাইতকৈ ডাঙৰ যিটো লভ হ'ব সেইটোৱে আটাইতকৈ ডাঙৰ ভগ্নাংশ হ'ব ক্লিয়াৰ হ'ল আকৌ কৈছোঁ আটাইতকৈ ডাঙৰ যিটো লভ হ'ব সেইটোৱে আটাইতকৈ ডাঙৰ ভগ্নাংশ হ'ব যিহেতু এইটো কুৱেশ্যন আছে মই ইয়াত আৰু তিনিটা পইণ্ট মই ইয়াত উল্লেখ কৰি দিছোঁ চ' পইণ্ট প্ৰথমটো পইণ্ট হ'ল যেতিয়া ভগ্নাংশবিলাক সৰুৰ পৰা ডাঙৰলৈ বা ডাঙৰৰ পৰা সৰুলৈ সজাব লাগে তেনেকুৱা কুৱেশ্যনৰ পৰীক্ষাত আহে সেই সময়ত লাগি যাব চ' এইটো অংকত যিটো ট্ৰিক কৈ দিলোঁ আপোনালোকক এই ট্ৰিকটো মনত ৰাখিব তাৰপিছৰ ট্ৰিকটো হ'ল যদি ভগ্নাংশবিলাকৰ যদি হৰ একে হয় কি কৈছোঁ যদি হৰ একে হয় তেতিয়াহ'লে আটাইতকৈ যিটো ডাঙৰ লভ থাকিব লভ যিটো ডাঙৰ হ'ব সেইটোৱে আটাইতকৈ ডাঙৰ ভগ্নাংশ হ'ব আকৌ যদি লভ একে হয় এবাৰ কৈছোঁ লভ যদি একে হয় প্ৰতিটো ভগ্নাংশৰ লভ যদি একে হয় তেতিয়াহ'লে হৰ সৰু থকা হৰ যিটো সৰু থাকিব সেইটোৱে ডাঙৰ ভগ্নাংশ হ'ব ক্লিয়াৰ হ'ল সেইটোৱে ডাঙৰ ভগ্নাংশ হ'ব চ' এই তিনিটা পইণ্ট আপোনালোকে মনত ৰাখিব পৰীক্ষাত ইয়াৰ পৰা এটা কুৱেশ্যন প্ৰতিবাৰে আহিয়ে থাকে পিছৰ কুৱেশ্যন ছেভেণ্টি টু ওৱান পইণ্ট ফাইভ কেজি কিমান শতাংশ পৰিমাণ ছেভেন পইণ্ট ফাইভ গ্ৰামৰ সমান হ'ব তাৰমানে আমাক কৈ আমাক কৈছে যে ডেৰ কেজি ব বস্তু আছে চ' ডেৰ কেজি যদি চেভেন পইণ্ট ফাইভ গ্ৰাম হয় তেতিয়াহ'লে এই ছেভেন পইণ্ট ফাইভ গ্ৰামটো শতাংশত প্ৰকাশ কৰিলে কিমান শতাংশ হ'ব চ' ডেৰ কেজি মানে কিমান ওৱান পইণ্ট ফাইভ কেজি এইটো গ্ৰামত কনভাৰ্ট কৰিব লাগিব কাৰণ পিছতো গ্ৰামত আছে চ' ওৱান পইণ্ট ফাইভ কেজি গ্ৰামত কনভাৰ্ট কৰিলে কিমান হ'ব ওৱান পইণ্ট ফাইভৰ লগত ওৱান থাউজেণ্ড পূৰণ দিব লাগিব কাৰণ এক হাজাৰ গ্ৰামতহে এক কেজি হয় চ' ওৱান পইণ্ট ফাইভ আৰু দুটা শূন্য আহিব ক্লিয়াৰ হ'ল এটা শূন্য কেঞ্চেল যাব কাৰণ এঘৰ পিছত দশমিক আছিলে চ' কিমান পালোঁ পোন্ধৰশ গ্ৰাম চ' এইবাৰ মানটো দিয়া আছে পোন্ধৰশ গ্ৰাম দিয়া আছে আমাক চ' পোন্ধৰশ গ্ৰামৰ ভিতৰত কিমান দিয়া আছে ছেভেন পইণ্ট ফাইভ গ্ৰামত চ' ইয়াক কিমান কৰিব লাগে শতাংশত প্ৰকাশ কৰিব লাগে চ' ইয়াত দুটা জিৰ' ইয়াত দুটা জিৰ' মই কেনচেল কৰি দিছোঁ চ' ইয়াত থাকিলগৈ ছেভেন পইণ্ট ফাইভ বাই ফিফটিন ক্লিয়াৰ হ'ল চ' এইবাৰ এই পইণ্টটো যদি উঠাই দিওঁ মই পইণ্টটো উঠাই দিছোঁ উঠাই দিয়াৰ লগে লগে তলত এটা টেন আহিব তেতিয়া আমি কেনচেল কৰিব পাৰিম চ' ইয়াত থাকিল কিমান ছেভেণ্টি ফাইভ চ' এইটো আমি কাটিব পাৰি পোন্ধৰ দি পেলাই ছেভেণ্টি ফাইভক পাঁচবাৰ কাটিব পাৰি পাঁচ পোন্ধৰ গুণ পঁচত্তৰ আকৌ পাঁচ দি পেলাই দহক কাটিব পাৰি দুইবাৰ যায় গতিকে ওপৰত থাকিল ওৱান তলত থাকিল টু দুই দি যেতিয়া আমি ইয়াক হৰণ দিম তেতিয়াহ'লে আমি কিমান পাম জিৰ' পইণ্ট ফাইভ চ' জিৰ' পইণ্ট ফাইভ চি অপশ্যন ইজ কাৰেক্ট কিমান পাৰ্চেণ্টেজ পালোঁ জিৰ' পইণ্ট ফাইভ পাৰ্চেণ্টেজ ধুনীয়া ধুনীয়া মেথেমেটিক্সৰ কুৱেশ্যন দিছে আপোনালোকে ভয় নেখাব জাষ্ট একেবাৰে চিম্পল ট্ৰিকৰ হয় ছ'লভ কৰি দেখাই দিম আপোনালোকক চ' ছেভেণ্টি থ্ৰী কুৱেশ্যন নাম্বাৰ যদি এ বাই বি কলটো এইট বাই ছিক্স হয় তেন্তে ছিক্স এ প্লাছ টু বি বাই ফ'ৰ এ মাইনাছ টু বিৰ মান হৈছে চ' আমাক উলিয়াব লাগে এইখিনিৰ মান উলিয়াব লাগে আৰু কি দি আছে এ বাই বি ৰ মান দি আছে এইট বাই ছিক্স চ' মই সৌফালে লিখি লওঁ ছিক্স এ প্লাছ টু বি বাই কিমান হ'ব ফ'ৰ এ মাইনাছ টু বি আমি এইখিনিক এইটো সোনকালে চ'লভ কৰিবৰ কাৰণে এটা টেকনিক এটা ইউজ কৰিম চ' প্ৰতিটো লব আৰু সৰহক আমি বি বা এৰে শৰণ দিব লাগিব চ' আমি বি দি পেলাই শৰণ দিম চ' প্ৰথমটোক যেতিয়া আমি বি দি পেলাই শৰণ দিম ত' এইটো আমি পাই যাম ছিক্স ইণ্টু এ বাই বি প্লাছ টু ইন টু বিক যেতিয়া বি দি আমি হৰণ দিম এনেকুৱাহে হ'ব বি বাই বি হ'ব গতিকে কেঞ্চেল যাব চ' থাকিব কিমান আমাৰ টু থাকিব তলতো আমি বি দি হৰণ দিব লাগিব কাৰণ ওপৰতো বি দি হৰণ দিছোঁ চ' ফ'ৰ ইন্টু এটো পাই যাম এ বাই বি পাই যাম তাৰপিছত মাইনাছ টু থাকি যাব ক্লিয়াৰ হ'ল কাৰণ এই বিক আমি বি দি হৰণ দিছোঁ গতিকে ওৱান পাই যাম চ' এইবাৰ আমি বহাই দিম ডাইৰেক্ট শ্বৰ্টকাট ট্ৰিকৰ সহায়ত চ' ওপৰত ছিক্স আছে এ বাই বি ৰ মানটো দিয়ে আছে আমাক এ বাই বি ৰ মান কিমান দি আছে এইট বাই ছিক্স চ' এইট বাই ছিক্সটো আমি বহাই দিছোঁ প্লাছ টু তাৰপিছত ফ'ৰ ইণ্টু এ বাই বি ৰ মান দি আছে এইট বাই ছিক্স ডাইৰেক্ট মানটো বহোৱা হ'ল মাইনাছ টু চ' এইটো ছিক্স ছিক্স আমি কেঞ্চেল কৰিব পাৰি ইয়াততো কেঞ্চেল কৰিব পাৰি দুই দুই গুণ চাৰি দুই তিনি গুণ ছয় থাকিল কিমান ওপৰত থাকিল এইট প্লাছ টু এইট প্লাছ টু কিমান হ'ল টেন আৰু তলত কিমান থাকিল অপৰত থাকিল দুই আৰু আঠ দুই গুণ কিমান পাম ষোল্ল বাই থ্ৰী তাৰপিছত মাইনাছ টু থাকিব চ' ইয়াত আমি এলচিয়াম ল'ব লাগিব ক্লিয়াৰ হ'ল চ' অপৰত টেন আছে টেন ৰাখি দিছোঁ চ' এইটো এলচিয়াম ল'লে এলচিয়াম ইয়াৰ তলত দুয়ো তলত ওৱান আছে তিনি আৰু একৰ এলচিয়াম তিনিয়ে পাম আমি এইটো ষোল্ল মাইনাছ এইটো ছিক্স হৈ যাব কাৰণ তিনি দুই গুণ ছয় বহুৱাব লাগিব চ' থাকিল কিমান আমাৰ অপৰত টেন থাকিল আৰু এইটো ছিক্সটিন মাইনাছ ছিক্স কিমান তাৰমানে টেন থাকিব চ' টেন বাই থ্ৰী টেন বাই থ্ৰী যিহেতু এই ডিভাইডটো ইনটো বনাই দিছোঁ গতিকে এইটো উল্টি যাব থ্ৰী বাই টেন পাই যাম ক্লিয়াৰ হ'ল এইটো ছিক্সটিন মাইনাছ ছিক্স আছিলে ছিক্সটিন মাইনাছ ছিক্স মানে কিমান টেন গতিকে টেন বাই থ্ৰী টেন বাই থ্ৰিক উল্টাই দিলে আমি থ্ৰী বাই টেন পাই যাম চ' টেন টেন কেঞ্চেল থাকিল কিমান আমাৰ থ্ৰী চ' অপশ্যন ক'ড আছে অপশ্যন থ্ৰী অপচনটো ক'ড আছে বি অপশ্যন ইজ কাৰেক্ট পিছৰ কুৱেশ্যনটো চাওঁ ৰাজেনে দুই কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত ঘৰৰ পৰা স্কুললৈ যায় আৰু স্কুলৰ পৰা তিনি কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত ঘৰলৈ উভতি আহে অহা যোৱা দুয়োটা প্ৰক্ৰিয়াতে যদি তেওঁৰ পাঁচ ঘণ্টা সময়ৰ প্ৰয়োজন হয় তেন্তে তেওঁ ঘৰৰ পৰা স্কুললৈ দূৰত্ব হৈছে চ' এইটো কুৱেশ্যনৰ কাৰণে মই ইয়াৰ আগত স্পীড ডিষ্টেঞ্চ আৰু টাইমৰ ক্লাছ কৰিছোঁ আপোনালোকে চাই ল'ব চ' ইয়াত আমি ৰিলেটিভ স্পীড উলিয়াব লাগিব বা এভাৰেজ স্পীড উলিয়াব লাগিব চ' এভাৰেজ স্পীডটো কিহৰ ক্ষেত্ৰত উলিয়াম যদি এনেকুৱা আছিল যে এজন মানুহ এ স্থানৰ পৰা বি স্থানলৈ যায় ধৰা আমি কৈছোঁ যে এক্স কিলোমিটাৰ প্ৰতি ঘণ্টা স্পীডত গৈছে আকৌ বিৰ পৰা উভতি আহিল এ লৈ এইটো আহিল ৱাই কিলোমিটাৰ প্ৰতি স্পীডত আহিল তেতিয়াহ'লে সিহঁতৰ এভাৰেজ স্পীড যিটো হয় এভাৰেজ স্পীড উলিয়াই ফৰ্মুলা এটা আছিলে টু এক্স ৱাই বাই এক্স প্লাছ ৱাই শ্বৰ্টকাট ট্ৰিক মনত পেলাব লাগিব চ' এভাৰেজ স্পীডটো সিহঁতৰ এভাৰেজ স্পীডটো কিমান হ'ব যাওঁতে দুই কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত গৈছে আহোঁতে তিনি কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত আহিছে গতিকে এভাৰেজ স্পীডটো হ'ব টু ইন টু চ' এইটো ৰিলেটিভ স্পীড বুলি দিছোঁ বা এভাৰেজ স্পীড টু ইন টু টু ইন টু থ্ৰী টু এক্স ৱাই বা এক্স প্লাছ ৱাই এইটো হৈ যাব টু প্লাছ থ্ৰী কি লৈ এক্স প্লাছ ৱাই হৈ গ'ল চ' এইটো হৈ যাব দুই দুই গুণ চাৰি চাৰি তিনিগুণ বাৰ তলত থাকিব কিমান ফাইভ চ' এইটো হ'ল এভাৰেজ স্পীড এভাৰ কৈছে অহা যোৱা কৰোঁতে কিমান ঘণ্টা সময় লাগে পাঁচ ঘণ্টা সময় লাগে চ' টাইমটো দি আছে চ' টাইমটো কিমান কৈছে ফাইভ আৱাৰ্চ আমি ডিষ্টেঞ্চ উলিয়াব পাৰিম ডিষ্টেঞ্চ উলিওৱাৰ ফৰ্মুলাটো আছিল স্পীড ইন টু টাইম চ' স্পীড দি আছে কিমান টুৱেলভ বাই ফাইভ আৰু টাইম কিমান দি আছে ফাইভ দি আছে চ' পাঁচ পাঁচ কেঞ্চেল যাব থাকিব কিমান টুৱেলভ কিলোমিটাৰ চ' এই টুৱেলভ কিলোমিটাৰটো তেওঁৰ স্কুলৰ পৰা ঘৰত দূৰত্ব নহয় কাৰণ তেওঁ দুবাৰ অহা যোৱা কৰিছে এবাৰ গৈছে হয়নে এবাৰ ঘৰৰ পৰা স্কুল গৈছে আকৌ স্কুলৰ পৰা ঘৰলৈ উভতি আহিছে ক্লিয়াৰ হ'ল গোটেই ইয়াত ডাবল ডিচটেঞ্চ প্লাছ হৈ আছে গোটেই ডাবল ডিষ্টেঞ্চ প্লাছ মানে কি বাৰ কিলোমিটাৰক দুই দি শৰণ দিম গোটেই দুই দি শৰণ দিলে কিমান পাম আমি ছিক্স কিলোমিটাৰ চ' ছিক্স কিলোমিটাৰ ঘৰৰ পৰা স্কুলৰ দূৰত্ব অপশ্যন চি কাৰেক্ট পিছৰ কুৱেশ্যনটো ছেভেণ্টি ফাইভ এটা ঘনকৰ মুঠ পিঠিকালি হৈছে পিঠিকালী মানে পৃষ্ঠকালী নাইণ্টি ছিক্স চেণ্টিমিটাৰ স্কুৱাৰ ঘনকটোৰ আয়তন হ'ব চ' প্ৰথমতে আমি জানিব লাগিব যে ঘনকৰ পৃষ্ঠকালীৰ ফৰ্মুলাটো কি আছিল ঘনকৰ ছটা বাহু সমান সমান আছিল গতিকে ঘনকৰ পৃষ্ঠকালীৰ ফৰ্মুলাটো আছিল ছিক্স এল স্কুৱাৰ ক্লিয়াৰ হ'ল এল মানে আছিল বাহু ইকুৱেল টু পৃষ্ঠকালি কিমান দি আছে নাইণ্টি ছিক্স চ' এইবাৰ মই ছিক্স এল স্কুৱাৰ ছিক্সটো সৌফালে লৈ যাম নাইণ্টি ছিক্স বাই ছিক্স চ' ইয়াক আমি কাটিব পাৰি কিমান বা যাব ছয় গুণ ছয় থাকিল তিনি থাৰ্টি ছিক্স ছয় ছয় গুণ ছত্ৰিছ গতিকে এল স্কুৱাৰৰ মানটো আমি কিমান পাইছোঁ ছিক্সটিন চ' এলৰ মানটো আমি কিমান পাম ফ'ৰ পাই যাম চ' এল মানে কি বাহু কাৰ ঘনকৰ বাহু দি কিমান পাইছোঁ ফ'ৰ এইবাৰ ঘনকৰ আইতন উলিয়াব দিছে চ' ঘনকৰ আইতনৰ ফৰ্মুলাটো আছিল এল কিউব তাৰমানে বাহু কিউব বাহু কিমান পাইছোঁ ফ'ৰ গতিকে কিউব কৰি দিম ফ'ৰ কিউব মানে কিমান ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ কিউব ক্লিয়াৰ হ'ল চ' ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ কিউব ডি অপশ্যন আছে এইটো শুদ্ধ হ'ব কুৱেশ্যন চেভেণ্টি ছিক্স কোনো দুটা বৃত্তৰ বেকৰ অনুপাত টু ইজ টু থ্ৰী বেখৰ অনুপাত দি আছে বিত্ত দুটা কালিৰ অনুপাত হৈছে দুটা বিত্তৰ কথা কৈছে চ' আমি কৈছোঁ প্ৰথম বিত্তটোৰ বেষাদ আৰ ওৱান দ্বিতীয় বিত্তটোৰ বেষাদ আৰ টু চ' বিত্তৰ কালিৰ ফৰ্মুলাটো হ'ল পাই আৰ স্কুৱাৰ চ' পাই আৰ ওৱান স্কুৱাৰ বুলি দি দিছোঁ পিছতো পাই আৰ টু স্কুৱেৰ বুলি দি দিছোঁ ক্লিয়াৰ হ'ল কাৰণ প্ৰথম বৃত্তৰ বেষাদক আৰ ওৱান বুলি কৈছোঁ আৰু দ্বিতীয় বৃত্তৰ বেষাদক আৰ টু বুলি কৈ দিছোঁ চ' এই দুটাৰ অনুপাত মই এনেকৈ দি দিছোঁ এতিয়া এইটো হ'ল বৃত্তৰ কালিৰ ফৰ্মুলাৰ পৰা মই অনুপাতত বনাই দিছোঁ এবাৰ আহিম বেক দি আছে বৃত্ত দুটাৰ বেক দি আছে প্ৰথম বৃত্তটোৰ বেক কৈছে টু দ্বিতীয় বৃত্তটোৰ বেক কৈছে থ্ৰী তেতিয়াহ'লে বেষাৰ্দ কিমান হ'ব আৰ মানে কি আছিল বেষাৰ্দ গতিকে এইটো বেষাৰ্দ বনাব লাগিব চ' প্ৰথমটোক যদি দুই দি হৰণ দিওঁ দ্বিতীয়টোকো দুই দি শৰণ দিব লাগিব তেতিয়াহ'লে আমি এইটো কিমান পাম দুই একবাৰ যাব চ' ওৱান ইজ টু থ্ৰী বাই টু পাই যাম চ' ওৱান ইজ টু থ্ৰী বাই টুক যদি আমি এনেকৈ ভগ্নাংশত লিখি দিওঁ ওৱান ইজ টু থ্ৰী বাই টু চ' ওৱান ইন টু এই তলতো উটি যাব কিমান থাকিব টু বাই থ্ৰী চ' টু বাই থ্ৰী মানে এইটো টু বাই থ্ৰীয়ে হ'ব চ' দেখা গ'ল প্ৰথমটোৰ বেষাদ আৰ ওৱান কিমান টু দ্বিতীয়টোৰ বেষাদ আৰ টু থ্ৰী চ' এই আৰ ওৱান আৰু আৰ টু জেগাত বহাই দিম ইমানটো চ' পাই ইণ্টু আৰ ওৱান কিমান আছে আৰ ওৱান টু চ' টু স্কুৱাৰ হৈ গ'ল তাৰপিছত এই অনুপাতটো ভগ্নাশ বনাই দিছোঁ তাৰপিছত আছে পাই আৰ টু কিমান আৰ টু হ'ল এইটো আছিল থ্ৰী চ' থ্ৰী বঢ়াই দিম থ্ৰী স্কুৱাৰ চ' পাই পাই কেঞ্চেল যাব থাকিল ওপৰত টু স্কুৱাৰ মানে ফ'ৰ তলত থাকিল থ্ৰী স্কুৱাৰ মানে নাইন চ' অনুপাতটো কিমান পাম ফৰেষ্ট টু নাইন নিশ্চয় গম পাইছে ফৰেষ্ট টু নাইন অপশ্যন ক'ত আছে বি আছে শুদ্ধ হ'ব পিছৰ কুৱেশ্যনটো চাই লয় ইম্পৰ্টেণ্ট কুৱেশ্যন প্ৰায়ভাগ পৰীক্ষাতে তেনেকুৱা কুৱেশ্যন আহি থাকে দিয়া আছে যদি এক্স প্লাছ ওৱান বাই এক্স ইকুৱেল টু ফ'ৰ হয় তেন্তে এক্স স্কোৱাৰ প্লাছ ওৱান বাই এক্স স্কুৱেৰ মান হৈছে চ' এইটো আমি শ্বৰ্টকাট টিৰিকৰ সহায়ত উলিয়াই উলিয়াম চ' এইটো ফৰ্মুলাটো এনেকুৱা হ'ব এক্স স্কোৱাৰ প্লাছ ওৱান বাই এক্স স্কোৱাৰ মানটো যদি উলিয়াব লগা হয় তেতিয়াহ'লে আমি পাম এক্স প্লাছ ওৱান বাই এক্স হোলী স্কুৱাৰ মাইনাছ টু চ' এইটো হ'ল শ্বৰ্টকাট টিৰিকৰ ফৰ্মুলা চ' এই ফৰ্মুলাটো ক'ৰ পৰা আহে মই দেখাই দিছোঁ ফৰ্মুলাটো ক'ৰ পৰা আহিছে আমি জানো এ প্লাছ বি হোলী স্কুৱেয়াৰ ইকুৱেল টু এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ প্লাছ টু এ বি এই টু এ বি টো যদি ইফালে অনা যায় বাওঁ হাতে অনা যায় তেতিয়াহ'লে আমি কি পাম এ প্লাছ বি হোলী স্কোৱাৰ এইটো প্লাছ আছিল বাওঁফালে আহি পেলাই মাইনাছ হৈ গ'ল মাইনাছ টু এ বি থাকিল হোহাতে প্লাছ এ স্কোৱাৰ প্লাছ বি স্কোয়াৰ চ' এই এ স্কোৱাৰ প্লাছ বি স্কুৱাৰৰ মানটো হ'ল এইখিনি ক্লিয়াৰ হ'ল এইখিনি এইবাৰ কথাটো হ'ল যে যিহেতু এ স্কোৱেৰ প্লাছ বি স্কুৱাৰ চ' এইটো আমি এ বুলি কৈছোঁ এ স্কুৱাৰ আৰু এইটো বি মানে ওৱান বাই এক্স ক্লিয়াৰ হ'ল চ' বি মানে ওৱান বাই এক্স যেতিয়া বঢ়াই দিম এই এ বি য'ত আছে এ বি জেগাত এক্স আৰু আকৌ বি জেগাত কিমান হ'ব ওৱান বাই এক্স চ' এক্স এক্স কেঞ্চেল যাব এতিয়া থাকিব কিমান ওৱান আৰু এটা টু থাকে ক্লিয়াৰ হ'ল চ' দুই এক গুণ দুই গতিকে বাকী ইয়াত কিমান থাকিব এ জেগাত এক্স থাকিব প্লাছ বি জেগাত ওৱান বাই এক্স থাকিব ক্লিয়াৰ হ'লনে এক্স প্লাছ ওৱান বাই এক্স হ'ল স্কোৱাৰ মাইনাছ কিমান থাকিব টু থাকিব চ' সেই সেই কথাখিনি ইমান ডাঙৰটো লিখিব নালাগে পৰীক্ষাত এইটো মনত ৰাখিব যদি এনেকুৱা টাইপ থাকে চ' ইয়াৰ পৰা আমি কি কৰিম এক্স স্কুৱাৰ প্লাছ ওৱান বাই এক্স স্কুৱাৰৰ মানটো উলিয়াব লাগে চ' এক্স প্লাছ ওৱান বাই এক্সৰ মান দিয়ে আছে ইয়াত দিয়ে আছে এক্স প্লাছ ওৱান বাই এক্সৰ মান ফ'ৰ দি আছে ফ'ৰ বঢ়াই দিম মাইনাছ টু চ' ফ'ৰ স্কুৱাৰ মানে ছিক্সটিন মাইনাছ টু ছিক্সটিন মাইনাছ টু মানে আমি কিমান পাম ফ'ৰটিন চ' অপশ্যন ক'ত আছে ফ'ৰ্টিন ডি অপশ্যন শুদ্ধ হ'ব নাম্বাৰ ছেভেণ্টি এইট বাৰ চেণ্টিমিটাৰ বাহু দৈৰ্গৰ সমবাহু ত্ৰিভুজ এটা কালি হৈছে চ' এইবিলাক মেঞ্চুৰেশ্যনৰ অংক চ' মেঞ্চুৰেশ্যনৰ অংক যিমান আছে সেইবিলাক আপোনালোকৰ ফৰ্মুলা মনত ৰাখিব লাগিব চ' ফৰ্মুলা যদি মনত নাৰাখে আপোনালোকে কেতিয়াও নোৱাৰিব ইয়াৰ কোনো বেলেগ আৰু শ্বৰ্টকাট ট্ৰিক নাই চ' সমবাহু ত্ৰিভুজৰ কালিৰ কথা কৈছে বাহু দৈৰ্গ দি আছে চ' সমবাহু ত্ৰিভুজ এটাৰ কালি উলিয়াৰ ফৰ্মুলাটো আছিল দুটপাৰ থ্ৰী বাই ফ'ৰ বাহু স্কুৱেৰ আছিলে ক্লিয়াৰ হ'ল চ' কি আছে বাহু স্কুৱাৰ বা এ স্কুৱাৰ চ' ৰুট অভাৰ থ্ৰী বাই ফ'ৰ মই দি দিছোঁ আৰু বাহু কিমান দি আছে বাৰ চেণ্টিমিটাৰ বুলি দি দি আছে চ' টুৱেলভ স্কুৱাৰ কৰি দিয়ক চ' ৰুট অভাৰ থ্ৰী বাই ফ'ৰ বাহু স্কুৱাৰ মানে এইটো হৈ যাব ওৱান ফ'ৰ্টি ফ'ৰ টুৱেলভ স্কোৱাৰ কৰিলে চ' চাৰি দি ইয়াক কেঞ্চেল কৰিব পাৰি চাৰি তিনিগুণ বাৰ থাকিল কিমান দুই চৌব্বিছ চাৰি ছয় গুণ চৌব্বিছ চ' এনচাৰটো হ'ব থাৰ্টি ছিক্স ৰুট অভাৰ থ্ৰী চ' এইটো এন্সাৰ আছেনে নিশ্চয় ৰুট অভাৰ থ্ৰিত এন্সাৰ আছে অপশ্যন ডি ইজ কাৰেক্ট পিছৰ কুৱেশ্যনটো আমি চাই লওঁ ছেভেণ্টি নাইন ৰবিয়ে পাকঘৰৰ মজিয়া মজিয়াই কিছুমান বৰ্গাকৃৰ্তিৰ টাইলছৰে খচিত কৰিবলৈ যোজা কৰিছে তাৰমানে টাইলছ লাগাব বুলি কৈছে প্ৰতিটো টাইলৰ বাহু দৈৰ্গ দহ চেণ্টিমিটাৰ পাকঘৰটো দিগ টু পইণ্ট ফ'ৰ মিটাৰ আৰু পুতুলে ওৱান পইণ্ট ছিক্স মিটাৰ ৰবিক প্ৰয়োজন হোৱা টাইলৰ সংখ্যা হৈছে চ' কিমানটা টাইলছ লাগিব উলিয়াব লাগে চ' আমাক কৈছে প্ৰতিটো টাইলছৰ বাহু দুৰ্গ আৰু কৈছে ৰবিয়ে পাকঘৰৰ মাজত কিছুমান বৰগাকৃতিৰ টাইলছ চ' টাইলছটো কেনেকুৱা বৰ্গ আকাৰৰ কিলা হ'ল চ' বৰগৰ চাৰিওটা বাহু সমান চ' তাৰ এটা বাহু দিয়া আছে গতিকে বৰগটোৰ কালি কিমান হ'ব বৰগৰ কালিৰ ফৰ্মুলা আছিল বাহু স্কুৱাৰ চ' এল স্কুৱাৰ বাহু কিমান আছে টেন স্কুৱেৰ চ' এইটো কালিটো মই উলিয়াই লৈছোঁ কাৰণ হাণ্ড্ৰেড চেণ্টিমিটাৰ স্কুৱেয়াৰ এইবাৰ কৈছে পাকঘৰটো পাকঘৰটো দিশ দি আছে টু পইণ্ট ফ'ৰ মিটাৰ আৰু পুতুল দি আছে ওৱান পইণ্ট ছিক্স মিটাৰ তাৰমানে পাকঘৰৰ মজিয়াটো কিমান কেনেকুৱা আয়তা আকাৰ চ' ইয়াত দিশটো দি আছে টু পইণ্ট ফ'ৰ মিটাৰত দি আছে আৰু পুতুলটো দি আছে ওৱান পইণ্ট ছিক্স মিটাৰ চ' এইটো মিটাৰত দি আছে আগৰটো দি আছে চেণ্টিমিটাৰত চ' ইয়াক আমি কি কৰিম এই দিশ আৰু পুতুলটো চেণ্টিমিটাৰলৈ কনভাৰ্ট কৰিম চ' এশ চেণ্টিমিটাৰত কিমান হয় এক মিটাৰ হৈ যায় চ' ইয়াৰ লগত এশ পূৰণ দিব লাগিব চেণ্টিমিটাৰলৈ কনভাৰ্ট কৰিলে চ' যেতিয়া আমি এশ পূৰণ দিম চ' তেতিয়া আমি কিমান পাম টু ফ'ৰ জিৰ' চেণ্টিমিটাৰ দিশটো আৰু পুতুলটো কিমান পাম ওৱান ছিক্স জিৰ' চেণ্টিমিটাৰ চ' ইয়াৰ লগত আমি হাণ্ড্ৰেড পূৰণ দিছোঁ ইয়াৰ লগতো হাণ্ড্ৰেড পূৰণ দিছোঁ আয়তৰ কালি কিমানখিনি কালি আছে আমি কালিটো উলিয়াই ল'ম চ' আয়তৰ কালিৰ ফৰ্মুলাটো আছিল দ্বিক পূৰণ পৰস্তু চ' দ্বিক পূৰণ পৰস্তু হ'লে এল ইনটো বি বুলি দি দিছোঁ আয়তৰ কালি কিমান আছে টু ফৰ্টি ইন্টু ওৱান ছিক্সটি চ' দ্বিক পূৰণ পৰস্তু চ' আয়তৰ কালি কিমান পালোঁ আমি টু ফৰ্টি ইনটো ওৱান ছিক্সটি এইবাৰ আয়তৰ কালিক এটা টাইলছৰ কালি দি হৰণ দিম ক্লিয়াৰ হ'ল এটা টাইলছৰ কালি দি হৰণ দিম এটা টাইলছৰ কালি কিমান আছিল হাণ্ড্ৰেড আছিল গতিকে হাণ্ড্ৰেড দি পেলাই হৰণ দিলে কিমানটা টাইলচ লাগিব ওলাই যাব চ' ইয়াৰে দুটা জিৰ' কেনচেল ইয়াৰ এটা জিৰ' ইয়াৰ এটা জিৰ' কেনচেল থাকিল কিমান টুৱেণ্টি ফ'ৰ ইন্টু ছিক্সটিন চ' টুৱেণ্টি ফ'ৰ ইন্টু ছিক্সটিন পূৰণ কৰিলে কিমান পাম আমি থ্ৰি এইট্টি ফ'ৰ চ' থ্ৰী এইট্টি ফ'ৰ অপশ্যন ক'ত আছে ডি আছে চ' ডি ইজ দ্য ৰাইট এনচাৰ পিছৰ কুৱেশ্যনটো এজন মানুহে দুহেজাৰ ছপা মূল্যযুক্ত এখন পাংখা ক্ৰয় কৰিলে যদি তেওঁ পৰ্যায়ক্ৰমে টুৱেণ্টি পাৰ্চেণ্ট আৰু টেন পাৰ্চেণ্টৰ দুটা ৰেহাই লাভ কৰে তেওঁ তেন্তে তেওঁ পাংখাটো ক্ৰয় কৰিবলৈ কিমান টকা পৰিশোধ কৰিছিল চ' কুৱেশ্যনটো ইণ্টাৰেষ্টিং কুৱেশ্যন এইবিলাক আৰু সহজ কুৱেশ্যন একেবাৰে চ' এটা পাংখা লিখা আছিল কিমান দুই হাজাৰ প্ৰিণ্ট কৰা আছিল টু থাউজেণ্ড প্ৰিণ্ট কৰা আছিল চ' এইবাৰ কৈছে যদি তেওঁ পৰ্যায়ক্ৰমে প্ৰথমে টুৱেণ্টি পাৰ্চেণ্ট ডিছকাউণ্ট পালে টুৱেণ্টি পাৰ্চেণ্ট ডিচকাউণ্ট যেতিয়া পাব তেতিয়া বস্তুটো কিমান দি কিনিব লাগে ইয়াত টুৱেণ্টি পাৰ্চেণ্ট ডিছকাউণ্ট আমি উলিয়াই লওঁ চ' টুৱেণ্টি পাৰ্চেণ্ট ডিছকাউণ্ট মানে এশ বিছ টকা কিমান হয় দুই হাজাৰৰ কিলা হ'ল চ' দুটা জিৰ' দুটা জিৰ' কেঞ্চেল কৰি দিছোঁ গোটেই বিছ আৰু বিছ থাকিল গোটেই বিছ বিছ পূৰণ কৰিলে কিমান পাম আমি ফ'ৰ হাণ্ড্ৰেড যেতিয়া টুৱেণ্টি পাৰ্চেণ্ট ডিচকাউণ্ট পায় ট'টেল ডিছকাউণ্ট কিমান পায় তেওঁক চাৰিশ টকা গোটেই দুই হাজাৰৰ পৰা আমি কি কৰিম চাৰিশ টকা মাইনাছ কৰি দিম তেতিয়াহ'লে টুৱেণ্টি পাৰ্চেণ্ট ডিছকাউণ্ট হ'লে কিমান টকা দিব লাগিব ষোল্লশ টকা তেওঁক দিব লাগিব ক্লিয়াৰ হ'ল যেতিয়া টুৱেণ্টি পাৰ্চেণ্ট ডিছকাউণ্ট পায় তেওঁ তেতিয়া টকাটো দিব লাগে ষোল্লশ টকা আকৌ কৈছে টেন পাৰ্চেণ্ট ডিছকাউণ্টৰ দুটা ৰেহাই প্ৰথমটো ৰেহাই আমি লৈ ল'লোঁ পিছতো আকৌ কৈছে টেন পাৰ্চেণ্ট ডিছকাউণ্ট পায় এতিয়া এই ষোল্লশ টকাৰো আৰু টেন পাৰ্চেণ্ট ডিচকাউণ্ট পাব গোটেই টেন পাৰ্চেণ্ট ডিছকাউণ্ট হ'লে আমি ডিছকাউণ্ট কিমান হয় সেইটো উলিয়াই লওঁ এশত কিমান দহ টকা ট'টেল কিমান আছিল ষোল্লশ টকা গোটেই দুটা জিৰ' দুটা জিৰ' কেঞ্চেল কৰি দিছোঁ গোটেই ষোল্ল আৰু দহ পূৰণ কৰিলে কিমান পাব ওৱান ছিক্সটি চ' ডিছকাউণ্ট কিমান টকা পালে এশ ষাঠি টকা ক্লিয়াৰ এতিয়া ট'টেল টকাটো কিমান আছিল ষোল্লশ টকা মানে ষোল্লশ টকা দিব লগা আছিল টুৱেণ্টি পাৰ্চেণ্ট ডিছকাউণ্ট পোৱাৰ পিছত এতিয়া ষোল্লশ টকাৰ পৰা আকৌ টেন পাৰ্চেণ্ট ডিছকাউণ্টত কিমান টকা ৰেহাই পালে এশ ষাঠি টকা চ' এশ ষাঠি টকা আমি মাইনাছ কৰি দিম চ' মাইনাছ কৰি দিলে কিমান হয় এইটো শূন্য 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 থাকিব এইটো দহ দহৰ পৰা ছয় গ'লে থাকিব চাৰি ইয়াত থাকিলে পাঁচ পাঁচৰ পৰা এক গ'লে থাকিব চাৰি ওৱান চ' কিমান হ'ব ওৱান ফ'ৰ ফ'ৰ জিৰ' চ' ৱা চৈধ্যশ চল্লিছ টকা অপশ্যন ক'ত আছে এ অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ পিছৰ কুৱেশ্যনটো আমি চাই লওঁ এইট্টি ওৱান দি আছে মাইনাছ তাৰপিছত থাৰ্ড ব্ৰেকেট মাইনাছ ছেকেণ্ড ব্ৰেকেট মাইনাছ ফাৰ্ষ্ট ব্ৰেকেট মাইনাছ ওৱান আকৌ ফাৰ্ষ্ট ব্ৰেকেট মাইনাছ ওৱান দি আছে এনেকৈ দি আছে ইয়াৰ মান নিৰ্ণয় কৰা চ' ইয়াত চিম্পল কথা আমি ভি বদমাছ ৰুলটো ইউ এপ্লাই কৰিলে হ'ল চ' ভি বদমাছ ৰুলটো যেতিয়া আমি এপ্লাই কৰিম তেতিয়া আমি মানটো পাই যাম একেবাৰে সহজ এইবিলাক কুৱেশ্যন এইট্টি ওৱান যিটো নাম্বাৰ আছে চ' প্ৰথম কথাটো হ'ল ইয়াত থাৰ্ড বেৰকেড আছে ইয়াত থাৰ্ড বেৰকেড আছে মানে এই থাৰ্ড ব্ৰেকেটটো পাৰ্ট পাৰ্ট আমি হিচাপে লৈ লওঁ এইটো থাৰ্ড ব্ৰেকেট আছে থাৰ্ড ব্ৰেকেট আছে এতিয়া থাৰ্ড ব্ৰেকেটৰ ভিতৰত ইয়াত যদি চাওঁ আমি ছেকেণ্ড ব্ৰেকেট এটা এটা আছে হয়নে চ' এই ছেকেণ্ড ব্ৰেকেটৰ ভিতৰত কামটো আগত কৰি ল'ম চ' এইটো থাৰ্ড প্ৰথম থাৰ্ড ব্ৰেকেটটোৰ ভিতৰৰ কামখিনি কৰি লওঁ থাৰ্ড ব্ৰেকেটৰ ভিতৰত ছেকেণ্ড ব্ৰেকেট তাৰপিছত ইয়াৰে কামখিনি চ' এইটো কিমান হ'ব মাইনাছ ইন্টু মাইনাছ ওৱান চ' এইটো পূৰণ কৰিলে কিমান পাম আমি মাইনাছ ইনটো মাইনাছ ওৱান পূৰণ কৰিলে আমি পাই যাম এইটো ছেকেণ্ড ব্ৰেকেটৰ ভিতৰত এইটো প্লাছ ওৱান তাৰপিছত প্লাছ ওৱান ইণ্টু থাকিল কিমান মাইনাছ ওৱান ক্লিয়াৰ হ'ল এইটো ছেকেণ্ড ব্ৰেকেটৰ ভিতৰত তাৰপিছত থাৰ্ড ব্ৰেকেট এই ছেকেণ্ড ব্ৰেকেটৰ ইয়াত মাইনাছ এটা আছে তাৰপিছত থাৰ্ড ব্ৰেকেট তাৰপিছত মাইনাছ আছে ঠিক একেদৰে ইয়াতো যদি আমি চাওঁ থাৰ্ড ব্ৰেকেটৰ পিছত ছেকেণ্ড ব্ৰেকেটৰ ভিতৰৰ কামটো কৰিব লাগিব আগত চ' এইটো মাইনাছ ওৱান আছে এইটো মাইনাছ ওৱান আছে তাৰপিছত মাইনাছ ওৱান আছে ফাৰ্ষ্ট ব্ৰেগ্ৰেড তাৰপিছত মাইনাছ আছে চ' ছেকেণ্ড ব্ৰেকেটৰ ভিতৰৰ কামটো চ' মাইনাছ মাইনাছ কিমান পাম আমি প্লাছ ওৱান তাৰপিছত আছে কিমান মাইনাছ ওৱান ক্লিয়াৰ হ'ল তাৰপিছত এইটো ছেকেণ্ড ব্ৰেকেট গ'ল ছেকেণ্ড ব্ৰেকেটৰ ইফালে কিমান আছে মাইনাছ আছে চ' মাইনাছ দি দিছোঁ ক্লিয়াৰ ছেকেণ্ড ব্ৰেকেটৰ পিছত মাইনাছ তাৰপিছত থাৰ্ড ব্ৰেক্ৰেড তাৰপিছত কি আছে মাইনাছ আছে এইবাৰ যদি আমি এইটো মাইনাছ আছে মাইনাছটো আমি ৰাখি দিছোঁ কিলা তাৰপিছত এইটো মাইনাছ থাকক এইটো এক এক গুণ এক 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 গুণ এক কিমান হ'ল মাইনাছ ওৱান এইটো মাইনাছ ওৱান পাই গৈছোঁ আকৌ মাইনাছ ওৱান আকৌ এই মাইনাছ পূৰণ কৰিম আমি গতিকে মাইনাছ মাইনাছ প্লাছ ওৱান হৈ গ'ল তাৰপিছত এইটো ব্ৰেকেটত মাইনাছ মাজত মাইনাছ আছে মাইনাছ টু বঢ়াই দিছোঁ আকৌ ইয়াতে আমি কি কৰিম এইটো ছেকেণ্ড বেকেটৰ ভিতৰৰখিনি আগত কৰিম ওৱান ওৱান পূৰণ কৰিলে কিমান পাম এক গুণ এক মাইনাছ ওৱান পাই যাম দিলে আকৌ মাইনাছ ওৱান আকৌ মাইনাছ পূৰণ কৰিম গতিকে মাইনাছ মাইনাছ প্লাছ হৈ যাব এইটো প্লাছ ওৱান হৈ গ'ল চ' থাকিল কিমান আমাৰ একৰ আগত মাইনাছ আছে এইটো মাইনাছ আহিল এ একৰ আগত মাইনাছ আছে মাইনাছ আহিল চ' মাইনাছ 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 ওৱান মাইনাছ ওৱান কিমান পাম আমি মাইনাছ টু চ' মাইনাছ টু অপশ্যন ক'ত আছে মাইনাছ টু অপশ্যন প্ৰথমটোতে আছে পিছৰ কোচিন এটিটো এটা পা পাশ্চুটি ছয়টা পিঠিত ক্ৰমান্বয়ে ওৱান ওৱান টু টু ফ'ৰ ফ'ৰ চিহ্নিত কৰি থোৱা আছে পাছাগুটিটো এবাৰ প্ৰক্ষেপ কৰিলে দুই চিহ্ন ওপৰমোৱাকৈ পোৱাৰ সম্ভাৱিতা হৈছে তাৰমানে কি ক'লে আমাক যে এটা পাচ্বাগুটি আছে লুডু গুডি আছে লুডু গুডিটোত ওৱান ওৱান এক দুইবাৰ লিখা আছে দুই দুইবাৰ লিখা আছে চাৰি চাৰিবাৰ চাৰি দুইবাৰ লিখা আছে তেতিয়াহ'লে কৈছে যে যদি এবাৰ প্ৰক্ষেপ এবাৰ যদি ডাইচটো মাৰি দিয়া তেতিয়াহ'লে দুই উঠাৰ সম্ভাৱিতা কিমান হ'ব তুমি এবাৰ মাৰি দিলে হায়েষ্ট কিমান বা দুই উঠিব পাৰে দুইবাৰ উঠিব পাৰে দুই যিহেতু দুটা আছে গোটেই ট'টেল সংখ্যা কিমান আছিল ছটা সংখ্যা আছিল গোটেই দুই কেইটা আছিল দুইবাৰ উঠিব পাৰে হায়েষ্ট গোটেই এইটোৱে টেকনিক চিম্পুল একেবাৰে চিম্পুল কুৱেশ্যন চ' দুই অপৰমোৱাকৈ হোৱাৰ সম্ভাৱিতা বুলি কৈছে দুই কিমানটা আছিল এবাৰ মাৰিলে দুই হাইষ্ট দুইবাৰে উঠিব পাৰে ক্লিয়াৰ হ'ল দুই দুই বাৰ উঠিব পাৰে দুই বুলি দি দিছোঁ আৰু ট'টেল ডাইচত পিঠিকেইটা আছিল ছটা আছিল গোটেই ছিক্স দি দিছোঁ গতিকে ইয়াক কেনচেল কৰিম দুই এক গুণ দুই দুই তিনি গুণ ছয় গতিকে থাকিব কিমান ওৱান বাই থ্ৰী চ' সম্ভাৱিতাটো হ'ব ওৱান বাই থ্ৰী চ' অপশ্যন বি শুদ্ধ হ'ব পিছৰ কুৱেশ্যন এইটিত থ্ৰী যদি এ কোৱেল টু বি এ আৰু বি ৰ মান সমান বুলি কৈছে আৰু এ কোৱেল টু থ্ৰী হয় তেন্তে আমাৰ এইখিনিৰ মান কিমান হ'ব উলিয়াব লাগে চ' উলিয়াবলৈ আমি প্ৰথমতে চাই লওঁ আমি ভালকৈ মনত কৰিম এ কোৱেল টু বি বুলি কৈছে এ আৰু বি সমান গতি এ য'ত আছে বা বি য'ত আছে তাত আমি এ লিখিব পাৰিম য'ত এ আছে তাত বি লিখিব পাৰিম কিন্তু আমি এটাহে চেঞ্জ কৰিম দুয়োটাই চেঞ্জ নকৰিম তাৰপিছত এৰ মানটো দিয়া আছে চ' আমি যদি চাওঁ এই এক্সপ্ৰেচনটো চ' এক্সপ্ৰেশ্যনটোত কি কি আছিলে যে প্ৰথমতে এ আছে চ' এ লিখি দিছোঁ এ ইনটো বিৰ সলনি বি আৰু এ সমান সমান এইটো মই বঢ়াই দিছোঁ বি জেগাত এ বহাই দিছোঁ তাৰপিছত স্কুৱেৰ আছিল কিন্তু তাৰপিছত থ্ৰী এ আকৌ কিমান আছিল বি আছিল এই যে বি জেগাত আমি এ বহাই দিম ক্লিয়াৰ হ'ল এইটো গোটেইখিনি মিলি পাৱাৰ ফ'ৰ আছে তাৰপিছত তলত আছিল নাইন ইণ্টু নাইন ব্ৰেকেট এ স্কুৱাৰ ইন্টু বি স্কুৱাৰ বি জেগাত আকৌ এ স্কোৱাৰ বঢ়াই দিম কাৰণ বি ইকুৱেল টু এ এইটো কিউব হৈ যাব একেবাৰে শ্বৰ্টকাট ট্ৰিকত আমি চ'লভ কৰাৰ চেষ্টা কৰি আছোঁ চ' এইটো হ'ল এ ইনটো এ স্কুৱেৰ কিমান হ'ব ভূমি একে আছে পাৱাৰ কি হয় যোগ হয় গোটেই দুই আৰু এক তিনি এতিয়া তিনিৰ ওপৰত আকৌ পাৱাৰ টু আছে কিমান হ'ব তিনি দুই গুণ ছয় পাই যাব গতিকে এ পাৱাৰ ছিক্স ইণ্টু এইটো কিমান হ'ব থ্ৰী পাৱাৰ ফ'ৰ আকৌ এ ইনটো এ কিমান হ'ব এ স্কুৱাৰ এ স্কুৱাৰৰ ওপৰত আকৌ পাৱাৰ ফ'ৰ যেতিয়া পাৱাৰ টু ফ'ৰ থাকে তেতিয়া কি হ'ব পুৰণ হ'ব এইটো এইট হৈ গ'ল এ পাৱাৰ এইট তলত থাকিল আমাৰ নাইন ইণ্টু নাইন তাৰপিছত এ স্কুৱাৰ ইন্টু এ স্কুৱাৰ গোটেই ভূমি একে আছে আৰু পুৰণ আছে এই দুটা প্লাছ হ'ব এ পাৱাৰ কিমান পাম আমি ফ'ৰ ক্লিয়াৰ এ পাৱাৰ ফ'ৰ আৰু থ্ৰী কিমান হ'ব এ পাৱাৰ ফ'ৰ হ'লে এইবাৰ পাৱাৰ যদি এনেকুৱা থাকে এ টু দি পাৱাৰ এম এ টু দি পাৱাৰ এন তাৰমানে এ টু দি পাৱাৰ এম এন তাৰমানে এই দুটা পূৰণ হয় যিহেতু ইয়াত আছে এ পাৱাৰ ফ'ৰ হ'ল টু দি পাৱাৰ থ্ৰী গতিকে এইটো পাৱাৰটো পূৰণ হ'ব এইটো হ'বগৈ এ টু দি পাৱাৰ টুৱেলভ কাৰণ চাৰি তিনিগুণ বাৰ ক্লিনাৰ হ'ল এইবাৰ এৰ পাৱাৰকেইটা প্লাছ কৰিম আকৌ মাইনাছ কৰিম ইয়াত যদি আমি চাওঁ নাইন নাইন যে এইটি ওৱান আকৌ থ্ৰী পাৱাৰ ফ'ৰ কিমান হয় এইট্টি ওৱান চ' কেঞ্চেল কৰোঁ চ' ওপৰত যদি এ পাৱাৰকেইটা আমি প্লাছ কৰি দিওঁ চ' এ পাৱাৰ ভূমি একে আছে সুচকেইটা প্লাছ কৰোঁ ছিক্স আৰু এইট কিমান পাওঁ আমি চৈধ্য তলত কিমান পাওঁ এ পাৱাৰ টুৱেলভ চ' এইবাৰ আমি যিহেতু ভূমি একে আছে আৰু শৰণ আছে গতিকে আমি মাইনাছ কৰিব লাগিব চৈধ্যৰ পৰা বাৰ গ'লে কিমান থাকে টু থাকে প্লেয়াৰ হ'ল এ স্কুৱাৰ থাকিব চ' এৰ মানটো দিয়ে আছে এৰ মানটো কিমান দি আছে থ্ৰী চ' এ জেগাত থ্ৰী বঢ়াই দিছোঁ থ্ৰি স্কুৱাৰ চ' থ্ৰী ডিছ কোৱাৰ মানে নাইন অপশ্যন নাইন ক'ত আছে এ আছে এ ইজ কাৰেক্ট নেক্সট কুৱেশ্যন শতকৰা বছৰি ফাইভ পাৰ্চেণ্ট সৰল সুদত মনোজে ছয় হাজাৰ ধাৰলৈ ল'লে যদি তেওঁ এমাহৰ মূৰত সমূহ ধন পৰিশোধ কৰাৰ সিদ্ধান্ত লয় তেন্তে পৰিশোধ কৰিবলগা ধনৰ পৰিমাণ হৈছে তাৰমানে কি ক'লে যে শতকৰা বছৰে ফাইভ পাৰ্চেণ্ট ইণ্টাৰেষ্টত ৰেট অফ ইণ্টাৰেষ্ট কিমান বুলি কৈছে ফাইভ পাৰ্চেণ্ট তাৰপিছত মনোজে কিমান ধাৰ লৈছে ছিক্স থাউজেণ্ড তাৰমানে প্ৰিঞ্চিপাল মূলধন কিমান আছে ছিক্স থাউজেণ্ড ক্লিয়াৰ হ'ল ছিক্স থাউজেণ্ড চ' এইবাৰ তেওঁ পইচাটো কিমান দিনৰ কাৰণে লৈছে এমাহৰ কাৰণে লৈছে চ' এমাহৰ মূৰত টাইমটো কিমান দি আছে ওৱান মান্থ ক্লিয়াৰ চ' ওৱান মান্থ এই ওৱান মান্থটোক আমি বছৰি বছৰলৈ কনভাৰ্ট কৰিম যেতিয়া এইটো বছৰলৈ কনভাৰ্ট কৰিম চ' এইটো বাৰ দি পেলাই এক হ'ব ক্লিয়াৰ হ'ল বাৰভাগৰ এক মানে এক মাহ গতিকে এইটো বছৰ হৈ গ'ল গতিকে যিহেতু এই ৰেট অফ ইণ্টাৰেষ্টটো বছৰি দিছিলে গতিকে আমি এইটো কনভাৰ্ট কৰি ল'লোঁ বছৰে আমি জানো সোঁতৰ সূত্ৰটো চিম্পল ইণ্টাৰেষ্ট সোঁত উলিয়াই সূত্ৰটো আছিল পি আৰ টি পি আৰ টি বাই হাণ্ড্ৰেড য'ত পি আছিল প্ৰিন্সিপাল আৰ আছিল ৰেট অফ ইণ্টাৰেষ্ট টি আছিল টাইম চ' পি কিমান ছিক্স থাউজেণ্ড বুলি কৈছে তাৰপিছত আৰ মানে সোঁতৰ হাৰ ফাইভ বাই হাণ্ড্ৰেড ইণ্টু টাইম টাইমটো কিমান আছে ওৱান বাই টুৱেলভ ক্লিয়াৰ হ'ল চ' ইয়াৰে দুটা জিৰ' দুটা জিৰ' মই কেনচেল কৰি দিছোঁ এইটো বাৰ দি পেলাই ইয়াক কাটি দিছোঁ কিমান বাজাব পাঁচবাৰ যাব ত' থাকিল কিমান পাঁচ পাঁচ গুণ পঁচিছ ইয়াত পাঁচ এটা থাকিল ইয়াত পাঁচ এটা থাকিল চ' সুত কিমান পাইছোঁ একমাহৰ সুত পঁচিছ টকা দিব লাগিব ক্লাছ যেতিয়া পঁচিছ টকা সুত দিব লাগে আৰু মূলধন কিমান লৈছিল ছিক্স থাউজেণ্ড গোটেই ছিক্স থাউজেণ্ডৰ লগত সুতটো পেলাছ কৰিলে কিমান পাম ছিক্স জিৰ' টু ফাইভ ছিক্স জিৰ' টু ফাইভ অপশ্যনত ক'ত আছে ডি ইজ কাৰেক্ট গম পালে নিশ্চয় আজি লাষ্ট কুৱেশ্যন দি আছে যদি এ ইজ গ্ৰেটাৰ দেন বি বিতকৈ এ ডাঙৰ বুলি কৈ দিছে এ ইজ গ্ৰেটাৰ মানে বিতকৈ এৰ মানটো ডাঙৰ আৰু কৈছে যে এ ইজ গ্ৰেটাৰ দেন জিৰ' তাৰমানে এৰ মানটো জিৰ' নহয় জিৰ'তকৈ ডাঙৰ বি ৰ মানটো জিৰ'তকৈ ডাঙৰ তেতিয়াহ'লে কৈছে নিম্নলিখিত কোনটো উক্তি সত্য সত্য বুলি কৈছে কোনটো সত্য হ'ব আমি বাচি উলিয়াব লাগে এইবাৰ কৈছে আমাৰ আমি যদি চাওঁ এ ইজ গ্ৰেটাৰ দেন যদি বি হয় এৰ মানটো ডাঙৰ ক্লিয়াৰ হ'ল আমি একজাম্পল হিচাপত লৈছোঁ যে মাইনাছ চৰি এইটো ফাইভ বুলি কৈছোঁ ফাইভ ইজ গ্ৰেটাৰ দেন থ্ৰী বুলি কৈ দিছোঁ ক্লিয়াৰ ফাইভ ইজ এইটোৰ লগত মিলাই লৈছোঁ যে ফাইভটো ডাঙৰ থ্ৰীটো সৰু থ্ৰী মানে এইবাৰ আমি কি বুজা বুজিছোঁ বিৰ মান আৰু ফাইভ মানে এৰ মান বুজিছোঁ এইবাৰ এক নম্বৰ অপশ্যনত কৈছে মাইনাছ এ ইজ লেছ দেন মাইনাছ বি ইয়াৰ আগত যদি মাইনাছ বঢ়াই দিওঁ ফাইভৰ আগত যদি মাইনাছ বঢ়াই দিওঁ তিনিৰ আগতো যদি মাইনাছ বঢ়াই দিওঁ তেতিয়াহ'লে কোনটো ডাঙৰ হ'ব এইবাৰ মাইনাছ ফাইভ ডাঙৰ নে মাইনাছ থ্ৰী ডাঙৰ নিশ্চয় মাইনাছ থ্ৰী ডাঙৰ কাৰণ মাইনাছ থ্ৰি মানে ঋণটো কম আছে গতিকে এইটো ডাঙৰ এইবাৰ চিহ্নটো উলটি গ'ল ক্লিয়াৰ হওঁ তাৰমানে ধনাত্মক মান যিটো ডাঙৰ ঋণাত্মক হোৱাৰ লগে লগে সেইটো কিমান হ'ব সৰু হৈ যাব গতিকে মাইনাছ ফাইভ ইয়াৰ লগত মিল আছে যিহেতু এ ইজ গ্ৰেটাৰ দেন বি আছিল মাইনাছ দিয়া আছে গতিকে মাইনাছ দিয়াৰ লগে লগে এইটো চেঞ্জ হৈ গ'ল চিম্বলটো লেচ দেন আহি গ'ল আৰু পিছৰটো ডাঙৰ হ'ল সৰুটো ডাঙৰ হৈ যাব ডাঙৰটো সৰু হৈ গৈছে গতিকে অপশ্যন এ কাৰেক্ট হ'ব